হয়তো আমাক বুজাই দিব কথাখিনি। কিন্তু ইয়াৰ গৱেষণা ইয়াৰ বহুত দিনৰ আগতেই হৈছে, 1950-60 দশকতেই ইয়াৰ গৱেষণা হৈছে। ব্ৰিটিছ আৰু আমেৰিকাৰ মনোবিজ্ঞানীসকলে ইয়াৰ পাৰ্থক্য বিচাৰি আছে। গতিকে তাৰ ওপৰত আলোচনা হ'ব। গতিকে আমি জানো যে জেণ্ডাৰ হৈছে এক সমাজৰ যি পৰিৱৰ্তনশীল সামাজিক সাংস্কৃতিক পৰিৱৰ্তনৰ বাবে সৃষ্টি হোৱা যি অপ্ৰাকৃতিক লিংগৰ অৱস্থা, আৰু যিটো ছেক্স হৈছে প্ৰাকৃতিক এটা জৈৱিক অৱস্থা। গতিকে দুটাৰ মাজত পাৰ্থক্য আছে। গতিকে জন্ম হওঁতে আমি এটা শিশু হিচাপে জন্ম হয়, গতিকে পিছত সমাজৰ যি পৰিৱৰ্তিত ব্যৱস্থা, সেই ব্যৱস্থা আচলতে আমি বেলেগে এজন পুৰুষ বা নাৰী হিচাপে গঢ় দি লৈ যায়। গতিকে বৰ্তমান আমাৰ যি পুৰুষ প্ৰধান যি সমাজ, গতিকে সেই সমাজৰ কথা আমি জানো যে প্ৰাচীন কালৰ পৰাই আচলতে এই ব্যৱস্থাটো আৰম্ভ হৈছিলে। এসময়ত যেতিয়া মানুহ আদিম অৱস্থাত আছিলে, তেতিয়া হয়তো একেলগে থাকোঁতেও আচলতে জন্ম দিব পৰা ক্ষমতাৰ কাৰণে নিজৰ সতি সন্ততিৰ লগত মাইকী মানুহগৰাকী অনবৰতে আছিলে, আৰু সেই সময়ত যি মাতৃয়ে প্ৰাধান্য পাইছিলে। কিন্তু কালক্ৰমে যেতিয়া কৃষিজীৱী হ'ল, লাহে লাহে সমাজ ব্যৱস্থাৰ উন্নতি হ'ল, তেতিয়া পুৰুষৰ আধিপত্যটো বাঢ়িবলৈ ধৰিলে। বিভিন্ন খেতি বাতিৰ কাৰণে বিভিন্ন সঁজুলি ব্যৱহাৰ কৰিবলৈ ল'লে, আৰু শাৰীৰিক যিটো তেওঁলোকৰ ক্ষমতা, সেইটো দৰকাৰ হৈ উঠিলে, আৰু ফলস্বৰূপে পিতৃতন্ত্ৰ সমাজ ব্যৱস্থাই গা কৰি উঠিলে। আৰু এটা সময়ত পুৰুষতান্ত্ৰিক সমাজখনৰ মানুহে নাৰীক দুৰ্বল বুলি বা নাৰীয়ে অকল সন্তান জন্ম দি তাৰ লগতে লাগি থাকিব লাগে, ঘৰখনতেই থাকিব লাগে, তেনেকুৱা এটা ধাৰণা চিন্তা কৰি শিক্ষাৰ পৰা বঞ্চিত কৰি সকলো ফালৰ পৰা অন্য বাহিৰলৈ যোৱা বা সামাজিক ব্যৱস্থাৰ লগত জড়িত নোহোৱাকৈ ঘৰতে থকাৰ ব্যৱস্থা কৰি তেনেকুৱা এটা ৰাখিবলৈ চেষ্টা কৰিছিলে। যদিও পিতৃতান্ত্ৰিক যিটো সামাজিক অৱস্থা, সেই অৱস্থাটো বেছিদিন টিকি নাথাকিলে, নামত থাকিলে। কিন্তু বৰ্তমান প্ৰাচীন যুগত যেনেকৈ নাৰীক নিজৰ ব্যৱহাৰ কৰিছিলে, যেনেকৈ নিজৰ তেওঁলোকৰ মতে থাকিবলৈ দিয়া হোৱা নাছিলে, সেইটো বেছিদিন নচলিলে। কিন্তু বৰ্তমান নাৰীয়ে সেই সকলোখিনি মষিমূৰ কৰি নিজৰ চেষ্টা আৰু সাধনাৰ বলত পুৰুষতকৈ পুৰুষৰ লগত সমানে ফেৰ মাৰিবলৈ সক্ষম হ'ল, আৰু কিছু কিছু ক্ষেত্ৰত অলপ আগহে বাঢ়িলে। গতিকে যিটো উত্তৰণ, সেই উত্তৰণৰ বিষয়ে আমাৰ যিগৰাকী সমল ব্যক্তি, সেইসকলে ক'ব, মই বৰ দীঘলীয়া কৰিব বিচৰা নাই। আৰু গতিকে সেইখিনিকে কথা মই ক'লোঁ, আৰু শেষত সকলোকে এই অনুষ্ঠানটোলৈ আদৰণি জনাই আৰু শুভেচ্ছা জ্ঞাপন কৰি মই আজিৰ অনুষ্ঠানটো আৰম্ভ হৈছে বুলি ঘোষণা কৰিছোঁ। আৰু পৰৱৰ্তী কাৰ্যসূচীলৈ মই আমাৰ সুমিত শৰ্মাক আগবাঢ়ি যাবলৈ অনুৰোধ জনাইছোঁ। ধন্যবাদ। থেংক ইউ, ধন্যবাদ ছাৰে। খুব ধুনীয়াকৈ যিটো আজি বক্তৃতা আমাৰ অনুষ্ঠানৰ যিটো কনটেক্সট, এই বিষয়ে বুজাই দিলে। সো ইউ ৱণ্ডাৰফুলি ছেট দ্য কনটেক্সট অফ আৱাৰ টুডেজ টক। সো উইদাউট ৱেষ্টিং মাচ টাইম, মই বেছি সময় নষ্ট নকৰি মই আজি আমাৰ মুৰব্বী, আমাৰ বিভাগীয় মুৰব্বী ডক্টৰ বুলবুলি বাইদেউ বাইদেউক অনুৰোধ কৰিছোঁ যে আমাৰ সমল ব্যক্তিৰ বিষয়ে, ৰিচোৰ্চ পাৰ্চন বিষয়ে তেওঁ দুষাৰ কওক। বাইদেউ আপুনি আছেনে? অঁ, থেংক ইউ সুমিত। গুড ইভিনিং টু অল। ফাৰ্ষ্ট অফ অল I welcome all of you to a special lecture entitled on gender role and family system in India, COVID-19 and beyond. Today we have with us Dr. Pooja Chhetri, assistant professor at the Center for Women's Studies, Cotton University. Originally hailing from Digboi, Assam, she completed her masters in development studies from IIT Guwahati and then moved to Hyderabad to complete her MPhil and PhD in Women's Studies from University of Hyderabad. As a research scholar, she has published articles in the area of women and child sex trafficking in borderland of Eastern Himalayas in the South Asian Survey Journal. Her writings also include taboo and myths around menstruation among Nepali women in Northeast India, published in an online journal
Lokratna. As a research scholar, she was awarded doctoral fellowship by ICSSR for the year 2017-18. Now, may I hand over the floor to our respected resource person, madam? Thank you. Thank you, ma'am. Thank you for the introduction. Now, may I request Dr. Pooja Chhetri to kindly speak about the topic. Thank you, Sumit. Good evening, everyone. So before I begin my today's lecture, I would like to specially thank HPB Girls College Principal Sir, Dr. Bipul Chandra Bhuya, for setting out the tone of today's talk. Sir has beautifully explained and has laid a platform for me to elaborate upon the gender thing that I have come here to discuss. It was very wonderful listening from you, the initials. Thank you, sir, for that. I would also like to thank Dr. Bulbuli Borua Baidu, convener of today's program, and also the organizing committee members for giving me this opportunity and inviting me to talk on gender roles and family system in India, COVID-19 and beyond. So to begin with, as my title, the title of my talk, self explains the area on which today I'll be talking about or discussing about with you all. So before I begin, I would also like to state that my talk today would be in a bilingual mode because I was informed that most of the participants of today's talk are students. So I want to keep it reachable for them so that they can understand whatever I deliver today. In today's lecture, I will divide my lecture today would be basically divided into three parts, where I will first begin with the family system and then move on to uncover the gender complexities that involves within the family system, and later I'll speak about the present COVID-19 scenario and how it has different gender implications. So before going into the depth of today's talk, before moving into the family system, gender, before we talk about all this, I want to just put forward a picture of today's woman, a woman of 21st century, a modern woman. We say that today's women are more empowered, they are modern, self-sufficient, they go to office, they take their own decisions, they acquire highest position in the offices. Many of them are leaders in their own fields. We had Prime Minister, woman Prime Minister. We also had a President of India who was a woman. Now currently the Finance Minister is also a woman. All of them first in their own respective places. So when we talk about this kind of a woman, we have to see that this woman, we are talking basically about one section of a woman. This woman who hold higher positions, they come from one particular section, a section who are privileged. Privileged in a sense, they have education, they had education in best of the best schools, best of the best universities. They had a financial support where they could pursue their higher education to obtain this higher positions. Also, they had support from their family system, their partners. So therefore, they had this position or this platform or a medium through which they could achieve this position. So we are talking here, I want to put emphasis that we are talking about a particular section of a woman. Now, while we talk about this section of women, it is very important for us to talk about the other section of women as well. The other section of women who are not able to reach those heights, who are still held behind, who are not given that power, position, or that platform where
even they could reach to primary schools. There are this section of women who are captivated or who are held behind and not allowed to go to school, not allowed to decide for themselves, not allowed to take on their own decisions. So this particular section of people, section of women, so to say, primarily the section of women, there exists this section of women. And why is this? We have to understand this, there is a gender discrimination. So this is primarily a gender discrimination, a gender thing where a woman is restricted. So this is because of the socio-cultural economic atmosphere that prevails in the home, the society at large, and the narratives, society at large, and therefore the narratives or the stories that comes from this persons, this people, this woman, varies in their magnitude, and they varies from one woman to another. Etia, moi jitu kolu, ei matro jitu moi koi golu, moi ei bujabo chesta korilu, ei khini kothar moi ei bujabo chesta korilu je ajir jugot, jete ami narir kotha kon, ami kon je aji nariye sob kam koribo pare, aji teuluke ekhon ডেক চলাব পৰা শক্তি আছে, এখন স্পেচলৈ যোৱা শক্তি তেওঁৰ ওচৰত আছে, কোনোবাই হয়তো আজি প্ৰধানমন্ত্ৰী হৈ আছে, কোনোবাই হয়তো প্ৰেচিডেণ্টো হৈ আছে, আৰু আজি ডেটত আমাৰ ফিনেন্স মিনিষ্টাৰ ইভেন ইন দ্য নেশ্যনেল নেশ্যন আমাৰ নেশ্যনেল ফিনেন্স মিনিষ্টাৰ হৈছে সীতাৰমন, আৰু আজি ডেটত আমাৰ অসমৰো ফিনেন্স মিনিষ্টাৰ এগৰাকী মহিলাই। চ' সেইবোৰ এক্সাম্পল লৈ যদি আমি কওঁ যে আজি 21st চেঞ্চুৰীত মহিলা এগৰাকীয়ে দেশখন চলোৱাৰো শক্তি ৰাখিছে, বাট দিছ আৰ এইখিনি মহিলা যাৰ কথা আমি এতিয়া কৈ আছোঁ, তেওঁলোক এটা কেটেগৰীৰ মহিলা হয়, তেওঁলোকৰ ওচৰত কিছুমান সুবিধা প্ৰদান কৰা হৈছিল, তেওঁলোকৰ ফেমিলিয়ে তেওঁলোকক সেই সুবিধা দিছিল, তেওঁলোকৰ যোনটো ইকনমিক বেকগ্ৰাউণ্ড আছিল সেই ইকনমিক বেকগ্ৰাউণ্ডৰ কাৰণে তেওঁলোকে সেই সুবিধাটো পাইছিল। চ' দিছ আৰ চাম অফ দ্য ফেক্টৰ্ছ যাৰ কাৰণে তেওঁলোকে আগবাঢ়ি যাব পাৰিলে। কিন্তু আমি এই কথা কওঁতে আমি এইখিনি একদম ধুনীয়াকৈ সপোনৰ দৰে সাজি ল'ব নালাগে কি চব মহিলাই এইখিনি সুবিধা পাই আছে। নো, ইটছ নট লাইক দেট, দেৰ আৰ ছেকশ্যন অফ উমেন, এগৰাকী বেলেগ ছেকশ্যন অফ মহিলাও আছে যাক এই সুবিধাবোৰ দিয়া হোৱা নাই। কিয় দিয়া হোৱা নাই? কাৰণ আমাৰ সমাজে কিছুমান ৰেষ্ট্ৰিকশ্যন তেওঁলোকক দিছে, হয়তো সেই ৰেষ্ট্ৰিকশ্যন ছ'চিয়েল হ'ব পাৰে, হয়তো সেই ৰেষ্ট্ৰিকশ্যন আপোনাৰ ইকনমিক হ'ব পাৰে, হয়তো সেই ৰেষ্ট্ৰিকশ্যন কালচাৰেলো হ'ব পাৰে, ফৰ উইচ দে আৰ বিং হেল্ড বিহাইণ্ড। চ' দেৰফৰ ইট ইজ ভেৰি এচেনচিয়েল আমি যেতিয়া জেণ্ডাৰৰ কথা পাতোঁ, আমি যেতিয়া সকলো মহিলাৰ কথা পাতোঁ, উই শ্বুড নট জেনেৰেলাইজ, ৰাদাৰ আমি কিছুমান ফেক্টৰ্ছ কনচিডাৰ কৰিহে ক'ব লাগে কি হয় আজিৰ ডেটত মহিলা সঁচাকৈ আগবাঢ়ি গৈ আছে নে নাই, বা কিছুমান ফেক্টৰ আছে যাক আমি অলপ চিন্তা কৰা উচিত। Therefore, it becomes essential that we delve deeper into the issues faced by women at large. And to do so, we have to examine the social status of women in the family, in the society. We have to understand the family dynamics in the Indian household, what is the position of the woman in her house, and what are her prescribed roles by the society. So, jetia ami society r kotha patibo dhoru, jetia ami mohila aru purukhor kotha patibo dhoru, ami janu je amar society khon eta patriarchal society, puruk pradhan society, jot puruk egoraki murabbi, ghoror murabbi hoy, teoi sob decisions bur loy ghoror. So we need to acknowledge, we need to address this thing when we talk about women and her position in the society. যেতিয়া আমি উমেনৰ কথা পাতোঁ, পুৰুষৰ কথা পাতোঁ, তেতিয়া আমি এইটোও চাব লাগিব কি আমাৰ ছ'চাইটিয়ে কিছুমান ডিষ্টিংচনছ বনাই দিছে, কিছুমান ছেগ্ৰিগেশ্যনছ আছে, ডিফাৰেঞ্চেছ আছে বিটুইন মেন এণ্ড উমেন, যিটো ছ'চাইটিয়ে আউট এণ্ড লাউড কৈ দিছে, যিটো একদম ডাইৰেক্টলি কৈয়ে দিছে কি এইখিনি ৰোলছ বা এইখিনি কাম ৰেছপনচিবিলিটিজ এগৰাকী মাইকী মানুহে কৰিব, ঘৰৰ মাইকী মানুহে কৰিব, আৰু এই এই কিছুমান ৰোলছবোৰ, কিছুমান ৰোলছ যিবোৰ আছে সেইবোৰ ঘৰৰ যোনজন মুৰব্বী দ্য মেন উইল ডু। চ' দোজ আৰ কল্ড এজ জেণ্ডাৰ ৰোলছ। জেণ্ডাৰ এজ আৰ অলৰেডি ছেড ইজ আ ছ'চিয়েল কনষ্ট্ৰাকশ্যন। আমি যেতিয়া জন্ম পাওঁ হয়তো আমি এটা সৰু কেঁচুৱা থাকোঁ যাক ল'ৰা বা ছোৱালী কৈ দিয়ে, কিন্তু যেতিয়া আমি ডাঙৰ হৈ গৈ থাকোঁ সেই ল'ৰা বা ছোৱালী ইজ টাৰ্ণ ইন টু আ
জেন্ডার বিং মানে আমাক লড়া হবলে শিকা যায়, আমাক ছোৱালী হবলে শিকা যায়। আমি লড়া কেনেকে হওঁ আৰু আমি ছোৱালী কেনেকে হওঁ, আমাৰ যিটো আমি কাপোৰ পিন্ধো, যেনেকে আমি কথা কওঁ, যি ধৰণে আমি উঠা বহা কৰোঁ, আমাৰ মেনাৰ্ছ, আমাৰ বিহেভিয়াৰ্ছ, এই গোটেই বস্তু, আমাৰ ক্লথছ, আমাৰ ৱে অফ টকিং, আৰ ভইচ, এভৰিথিং ডিটাৰমাইন্স হাউ অৰ হাউ উই আৰ শ্বেপ এজ আ জেণ্ডাৰ বিং ৰাদাৰ দেন আ ছ'চিয়েল বিং। আমাক জেণ্ডাৰ হিচাপে ঠেলি দিয়া হয়, জেণ্ডাৰৰ ফালে ঠেলি দিয়া হয়, য'ত আমাক কেটেগৰিকেলি কোৱা হয় যে দিছ ৱে অৰ ইন দিছ মেনাৰ উই হেভ টু ফাংচন এজ আ মেন এণ্ড আ ৱুমেন। সো যেতিয়া লাহে লাহে আমি গ্ৰ' কৰিব গৈ থাকোঁ, গ্ৰ' কৰি গৈ থাকোঁ, তেতিয়া আমাৰ ফেমিলি, আমাৰ পৰিয়াল এটা ইম্পৰ্টেণ্ট কম্পনেণ্ট হৈ যায়, উইচ ডিটাৰমাইন্স আৰ ছ'চিয়েলাইজেশ্যন অৰ আৰ জেণ্ডাৰ ৰোলছ অৰ আৰ জেণ্ডাৰ বিং। তেতিয়া দ্য ইম্পৰ্টেণ্ট থিং টু নোট ইজ দেট দ্য প্লে অফ ফেমিলি, ফেমিলি ইজ আ ভেৰি ইম্পৰ্টেণ্ট ছ'চিয়েল ইউনিট, দ্য এজেণ্ট অফ আ ছ'চাইটি উইচ গভৰ্ণ আছ আৰ activities, our behaviors, everything. So family becomes an important agent which controls an individual and more specifically a woman. So family buli kole ami ki bujhu, eta family in India jodi ami predominantly sao, it's a heterosexual unit, mane men aru women or eta unit thakibo aru he unit ok milai ami eta family system establish koru. Jot, there would be children. These children can again be a boy child, a girl child, and later also to include a family system of our grandparents who might have. So I'll not be going in details of what is family system sociologically, nuclear joint family by ekdam bitorlai nohoma, but coming again back to the point, যেতিয়া ফাদাৰ মাদাৰ চিলড্ৰেন হয় আৰু এটা হেট্ৰ'ছেক্সুৱেল ইউনিট হয়, তেতিয়া আমি দেখোঁ যে দেট ইউনিট হেজ টু বি গভৰ্ণ, ইট হেজ টু ৰান ইন আ প্ৰপাৰ মেনাৰ। তো সেই ৰান কৰিবৰ কাৰণে, সেই চলি গৈ থাকিবৰ কাৰণে কেনেকৈ কি আগবাঢ়ি যাব পাৰি, তেতিয়া ছ'চাইটিয়ে আমাক স্পেচিফিক কিছুমান ৰুলছ এণ্ড ৰেগুলেশ্যনছ দি দিয়ে, য'ত কয় বিকজ দ্য ফাদাৰ ইজ দ্য হেড মুৰব্বী, তেওঁ ঘৰৰ পৰা বাহিৰত যাব, তেওঁ আৰ্ণ কৰি ঘৰলৈ লৈ আনিব, সেই আৰ্ণ কৰা বস্তুৰ পৰাহে ঘৰখন চলিব। সেই ঘৰ চলোৱাৰ যিটো দায়িত্ব দিয়া হৈছে, দ্য ৰেছপনচিবিলিটি গেইন ফলছ আপন দি মাদাৰ। মায়ে, দেতাই অনা বস্তুবোৰৰ পৰা, দেতাই যি ইনকাম কৰি আনিছে, সেই ইনকামৰ এটা বাজেট বনাব, সেই বাজেটৰ থ্ৰু দি আমাক ঘৰখন চলাই যাব, খোৱাৰ পৰা লৈ, পিন্ধাৰ পৰা লৈ, স্কুলখনৰ ফি লৈ, গোটেই ঘৰত যিখিনি লাগে ব্যৱস্থাবোৰ মিলাব লাগে, খোৱাৰ হওক, কোনোবা আলহী আহিলে, সেইবোৰ গোটেইখিনি কোনে চাব? মায়ে চাব। ফাদাৰ্ছ ৱৰ্ক ইজ অনলি টু গেট দ্য ইনকাম, গিভ ইট টু দ্য মাদাৰ, এণ্ড দ্য মাদাৰ হেজ টু ৰান দ্য হোল হাউচহোল্ড। সো সেইখিনি দায়িত্ব দিয়া হৈছে, আৰু এই দায়িত্ব কোনে দিছে, কাক দিছে, সেইটো আমি কোনো দেখা নাই, কেতিয়াও জানা নাই। আমি ইমানে জানো যে ছ'চাইটিখনক ফাংচন কৰিব, টু ৰান ইট ইন আ প্ৰপাৰ মেনাৰ, দ্য ফেমিলি ইউনিট ইজ ভেৰি এচেঞ্চিয়েল, ইটছ এ ভেৰি ইম্পৰ্টেণ্ট কম্পনেণ্ট। আৰু তাতে মুৰব্বী হিচাপে, দ্য লিডাৰ হিচাপে, কাৰণ চব ছিষ্টেমক চলিবৰ কাৰণে এটা লিডাৰ লাগে। সো ফেমিলি অ'কে, দ' ফেমিলি ইজ এ স্মল ইউনিট, সেইখনকো প্ৰপাৰলি চলাই গৈ থাকিবৰ কাৰণে এগৰাকী বা এজন মুৰব্বী লাগে। সো হিয়াৰ দ্য মুৰব্বী ইজ দ্য মেন, ইটছ নট দি উমেন। সো দেটছ ৱাই ইট বিকামছ আ পেট্ৰিয়াৰ্কেল ছ'চাইটি, ৱেৰ অনলি দ্য মেন কেন লিড এণ্ড উমেন আৰ চাপ'জ টু ফল' সো দেতাই যিও ডিচিশ্যনছ ল'ব, যিও তেওঁ আনিব, সেই গোটেই বস্তু ইমপ্লিমেণ্ট কৰাৰ দায়িত্বটো হৈছে মাৰ, আৰু সেই বস্তুবোৰ ফল' কৰি গৈ থাকিব কোনে, ল'ৰা ছোৱালীয়ে। সো হিয়াৰ ইফ ইউ কেন চি, ফাদাৰ এণ্ড মাদাৰ বিকামছ এন ইমেজ উইচ দ্য চিলড্ৰেন উড বি ফল'য়িং। দেতাই যি কৰিব, ল'ৰাই সেইটোৱে চাই কিনে শিকিব, কাৰণ দেৰ দ্য কানেকশ্যন অফ মেন এণ্ড মেন কামছ ইন। সো মেন হ'লে ষ্ট্ৰং হ'ব লাগিল, ডিচিশ্যন মেকাৰ হ'ব লাগিল, সেইবোৰ বস্তুবোৰ শিকি গৈ থাকিব ল'ৰাই। Likewise, the girl, because she, after a point of time, would replace her mother as a caretaker, as a nurturer of the family. Taiyo hiki goi thakibo, mai jitu kam kori goi ase, hebu sob sai sai, tai hiki goi thakibo. So this is basically the gendering of the being. The social, to maintain a social order, to maintain the rules and regulation, to maintain the norms of the society, this is a social order which has been created. So patriarchal system, a society,
gives the power and the authority to the men to hold all the people, all the members of the family as one unit and lead. So the society regulates and controls the behavior of the people, execute its norm and regulations. Role of the family is to maintain social order, govern, and train its family members to conduct in certain manner which is acceptable and approved by the social norms and standards. The foundation of the family is clearly established on the hierarchy of gender and age, with gender trumping age, that is, an adult man is generally more powerful than an older woman. So here, etue kotha koa hoise ako je age to bahut important factor hoi pore ekhon ghor khonot patriarchal ghor khonot age becomes the very essential element or factor jetia he ekhon ghor khonot jun jun head jun jun male murabbi teu kinba karonot dhukal titia he ghor khonot kuna head koribo then automatically the second person who will come in the line is not the mother মায়ে সব দেউতার বেসিসত মায়ে যে কামবোর করি গই আসিলে ইমপ্লিমেন্ট করি গই আসিলে ডিসিশন দ্যাট উইল নট মেক হার এলিজিবল টু বি দ্য লিডার অফ দ্য হাউস অর টু বি দ্য হেড অফ দ্য হাউস বাট এগেইন দ্য নেক্সট ম্যান ইন দ্য লাইন আফটার দ্য ফাদার উইল রিপ্লেস হিম হি উইল এগেইন কাম টু দ্যাট পজিশন অ্যান্ড বিকাম দ্য লিডার অর দ্য হেড অফ দ্য ফ্যামিলি লাইকওয়াইজ হেনেকে বস্তুটো চলি গৈ থাকিব নাও এইবোৰ যেতিয়া চলি গৈ থাকে তেতিয়া সোসাইটিয়ে আমাক কিছুমান জেন্ডাৰ এপ্ৰপ্ৰিয়েট বিহেভিয়াৰ্ছবোৰ দি দিয়ে সেই জেন্ডাৰ এপ্ৰপ্ৰিয়েট বিহেভিয়াৰ্ছ কি হয় যেনেকৈ মই আগত ক'লোঁ জেন্ডাৰ ৰোলছবোৰ চলি গৈ থাকে মাদাৰ হেজ টু টেক কেয়াৰ অফ দ্য ফেমিলি ফাদাৰ হেজ টু গ' আৰ্ণ সেইবোৰ এটা জেন্ডাৰ এপ্ৰপ্ৰিয়েট বিহেভিয়াৰ মানে সেই ধৰণৰে কামটো কৰি গৈ থাকিব কোনোবাই যদি সেনেকুৱা কাম নকৰে দেন হি অ' চি উড বি term as a bad person or bad example for the society so june he rules regulations pur break koribo chesta kore challenge koribo chesta kore gender norms burok bhangibo chesta kore tahatok society again as a bad example loy aro tahatok outcast kore boycott koribo dhore teulukor logot belek jibur samajik prokriya bur ase hebur sob stop koribo dhore because they think that they will be an bad example for their children so gender appropriate behaviors bur dibo dhore or assign koribo dhore so according to gender role ba gender appropriate behavior mother becomes responsible for all the household activity aru teo ei deta je ghoror pra bahirot goi kam kori ahise teo deta ke capable koribo kane deta ji necessary bostu bur lage সেই বাহিৰত গৈ কাম কৰিবৰ কাৰণে তেওঁ হি নিড টু বি প্ৰিপেয়াৰ্ড ৰাইট ইন ৱেন হি ৱেক্স আপ ইন দ্য মৰ্ণিং হি নিড টু হেভ ইটছ ফুড হি নিডছ টু হেভ ইটছ ক্লথ আইৰণ্ড হি নিডছ টু হেভ অল হিজ মিলছ পেক্ড ফৰ হিম সেই গোটেইখিনি যিবোৰ প্ৰক্ৰিয়া আছে দেউতাই ঘৰৰ পৰা ওলোৱাৰ আগতে তেওঁ সেই মুখ ধোৱাৰ পৰা আহি কিনে চাহ একাপ খোৱালৈকে যেতিয়ালৈকে তেওঁ সেই ঘৰৰ পৰা ওলাই নাযায় সেই সময়লৈকে দেউতাক প্ৰিপেয়াৰ কৰা দায়িত্বটো কাৰ হৈছে মাৰ হৈছে মায়ে তেওঁক ব্ৰেকফাষ্ট বনাই দিব মায়ে তেওঁ লাঞ্চ বক্সটো পেক কৰি দিব তেওঁ বেগখন ঠিক কৰি দিব তেওঁ চাৰ্টখন ঠিকে আছে নাই ধোৱা আছে নে নাই ক্লিন আছে নে নাই সেইবোৰ চব চাই দিব চ' টু মেক হিম এলিজিবল টু গ' আউটচাইড এণ্ড ৱৰ্ক এণ্ড ব্ৰিং মানি হোম সেই গোটেই দায়িত্বটো মাৰ ওপৰত পৰিছে বাট সেই দায়িত্ববোৰ কোনো ৰেকগনাইজ নকৰে সেই দায়িত্ববোৰ কোনো নকয় যে দেট আ ভেলু এডেড ৱৰ্ক যেতিয়ালৈকে কোনো মহিলাই কাম কৰি বাহিৰত কাম কৰি পইচা আৰ্জন কৰি ঘৰলৈ নানে তেতিয়ালৈকে তাইৰ যি কামবোৰ কৰিছে ঘৰৰ ভিতৰত সেইবোৰক কোনো ভেলু এডিশ্যন দিয়া নহয় বা ৰেকগনাইজেশ্যন দিয়া নহয় আৰু সেইটো এগেইন ফিট কৰা হয় কত জেণ্ডাৰ ৰোলৰ ভিতৰত বিকজ দ্য ছ'চাইটি এক্সপেক্টছ দ্য ছ'চাইটি ডিমাণ্ডছ ফ্ৰম দ্য ৱুমেন to work in this manner to function in this manner tai koye dise ki tumi janma paisa tumi swali hoy janma paisa so tumi jeneke jeneke dangor hoy goi thakiba kisuman daitya ahi poribo ghoror proti family r proti kisuman daitya ahi goi thakibo ar tumi heneke hebur bostu palon kori goi thakibo lagibo tumi complain koribo nuara tumi kisu iku demand koribo nuara you have to adjust you have to accept so hebur exception বা যিবোৰ তাইৰ ওপৰত দায়িত্বটো জাপি দিয়া হয় ৱেডাৰ ইজ উইলিং টু টেক ইট অৰ নট উইলিং টু টেক ইট সেইটোক আমি জেণ্ডাৰ ইনইকুৱেলিটি বুলি জানো বা কওঁ কেনেকৈ জেণ্ডাৰ ইনইকুৱেলিটি হয়
সেই কামবোৰ যিটো মায়ে ইমান দেৰি ৰাতিপুৱাৰ পৰা ৰাতিলৈকে শোৱাৰ আগেলৈকে যিটো কাম কৰিলে সেইটো কোনো ৰেকগনাইজেশ্যন নাই। সেইটোৰ কোনো কোনো নকয় যে আপুনি যদি নাথাকিলে হয়, আপুনি এইবোৰ কাম যদি আমাক কৰি নিদিলে হয়, আমি আমাৰ আগৰ কামবোৰ চলাই গৈ থাকিব নোৱাৰিলোঁ হয়। সেইখিনি কোনো ৰেকগনাইজেশ্যন নোহোৱাৰ বাবে যিটো ফেমিনিষ্ট স্কলাৰশ্বিপ আহি আছে, যিটো ফেমিনিষ্ট ৰিডিংছ বা মেটেৰিয়েলছবোৰ আহি আছে, তেওঁলোকে কৈছে যে দিছ ইজ জেণ্ডাৰ ডিছক্ৰিমিনেশ্যন, দিছ ইজ জেণ্ডাৰ ইনইকুৱেলিটি। অ'কে, চ' দেট প্ৰডাকশ্যন অফ লেবাৰ, সেই প্ৰডাকশ্যন অফ লেবাৰৰ কাৰণে যিটো লেবাৰ মায়ে ইনপুট দি আছে বা ৱাইফে লেবাৰটো ইনপুট দি আছে, সেইখিনি বস্তুকে কোৱা হয় ছেক্সুৱেল ডিভিজন অফ লেবাৰ, বিকজ অফ হাৰ জেণ্ডাৰ, বিকজ অফ দ্য জেণ্ডাৰ ডিফাৰেঞ্চেছ বিটুইন মেন এণ্ড ওমেন এণ্ড দ্য এছাইনড ৰোল ৱৰ্কছ বাই দি ছ'চাইটি টু দিছ মেন এণ্ড ওমেন, সেই বস্তুটোকে কোৱা হৈছে ছেক্সুৱেল ডিভিজন অফ লেবাৰ। চ' ওৱান ইণ্টাৰেষ্টিং থিং ইজ কি, যেতিয়া আমি ছেক্সুৱেল ডিভিজন অফ লেবাৰ বুলি কওঁ, সেই ঘৰত কৰা বস্তুবোৰ উমেন স্পেচিফিক ৱৰ্ক হৈ যায়, কিন্তু ছেইম উমেন স্পেচিফিক ৱৰ্কছ যিটো বাহিৰত গৈ কৰা হয় সেইটো আকৌ জেণ্ডাৰ ডিভিজন অফ লেবাৰৰ ভিতৰত নাহে বা ছেক্সুৱেল ডিভিজন অফ লেবাৰৰ ভিতৰলৈ নাহে। কাৰণ সেই ছেক্সুৱেল ডিভিজনৰ ছাপ'জ টু চে কুকিং বা ইণ্টাৰনেশ্যনেল চেফ বা আপোনাৰ নেশ্যনেল চেফে চেফে হওক, সঞ্জীৱ, চ' টু টেক এন এক্সাম্পল, সঞ্জীৱ কাপুৰ, সঞ্জীৱ কাপুৰ ইজ এ ৱেল ৰেপিউটেড চেফ অফ আ কাণ্ট্ৰি। তেওঁ কুকিং কৰি আছে, তেওঁ নিজৰ চেনেল চলাই আছে, তেওঁ ডিফাৰেণ্ট ডিফাৰেণ্ট ৰেচিপিজবোৰ দি আছে। সেই ছেইম কামটো যদি আমাৰ মাহঁতে ঘৰৰ ভিতৰত কৰি আছে, সেইটো তেওঁক দায়িত্ব হিচাপে জাপি দিয়া হৈছে আৰু তেওঁৰ একো ৰেকগনাইজেশ্যন নাই, কাৰণ সেইটোৱে একো প্ৰডাকশ্যন, আপোনাৰ ইকনমিক প্ৰডাকশ্যন দিয়া নাই। কিন্তু ছেইম কাম ৱেন ইট গ'জ আউটছাইড দ্য হোম, ঘৰৰ বাহিৰত গৈ ছেইম কাম কৰাৰ পিছত পইচা যিহেতু আহে, তাৰ ভিতৰত আকৌ ভেলু এডিশ্যন, ইকনমিকেল ভেলু এডিশ্যন এডেড হৈ যায় আৰু দেন দেট বিকামছ আ ডিফাৰেণ্ট কাইণ্ড অফ লেবাৰ, আৰু তাক বেলেগ চকুৰে চাব ধৰা হয়। So this sexual division of labor again becomes problematic. Another example is child rearing. Child rearing ot ami bhabu je because as a woman we would be more emotional, as a mohila amar bhitorot he maitritor je tu feeling ase hetu beshi in depthly humai ase hetu assume kori lua hoy, hoyto kichu mane hetu kam koribo beao pabo pare, kintu because আমি মহিলা হৈ জন্মই পাইছোঁ, এজিউম কৰি লোৱা হয় কি আমি সেই কামটো কৰি ভালে পাম, ৰাইট? চ' সেইবোৰ কিছুমান যি থট প্ৰচেছ আছে, চিন্তাধাৰা আছে, সেইখিনিও আমাৰ জেণ্ডাৰ ৰোলৰ পৰাই আহিছে, আমাৰ ফেমিলি ছিষ্টেমৰ পৰাই আহি আছে, উইচ ইজ ডিছক্ৰিমিনেটৰী। কাৰণ চাইল্ড, এটা চাইল্ড জন্ম পালে, বাচ্চা এটা জন্ম পালে, ইটছ নট অনলি দ্য মাদাৰ্ছ ৰেছপনচিবিলিটি বাট এজ ৱেল দ্য ফাদাৰ্ছ ৰেছপনচিবিলিটি অলছ' টু টেক কেয়াৰ অফ হিম অ' হাৰ। সো হেবৰ গুটেইখিনি যেটো থট প্ৰচেছ আছে বা যিবোৰ আমি ৰেছপনসিবিলিটিজ বা দায়িত্ব দিছো, হেবৰ গুটেইখিনি আমি যদি চাও, দ্য হোল পইণ্ট গেটছ বয়ল ডাউন টু ইয়ৰ জেণ্ডাৰ থিং, মানে যোনটো স্পেসিফিক জেণ্ডাৰ ৰোলছ আমাক সোসাইটিয়ে দি দিছে, আমাৰ ওপৰত জাপি দিছে, সেই ধৰণেৰে আমি বস্তুবোৰ বুজি পাওঁ আৰু আমাক বুজোৱাও হয় সেই ধৰণেৰে, সেইটো বস্তুক কয় সোশ্যালাইজেশ্যন। Okay, so another important thing is ajir jugot hoyto ami eta ji kotha palu patilu ki women or uporot society kisuman responsibility bu japi dise, kisuman maiki manu bahiroto goise kam korise, hoy ebu sob aji change hoy ase slowly slowly, the earlier existing jitu thought process asile, social norms asile, regulation asile, hebur hoyto olop kobat ne kobat bodli hoy goi ase, he bodli huar যদিও বদলি হৈ গৈ আছে, যদিও আজি আমি ওলাই কিনে বাহিৰত গৈ চাকৰি কৰিব পাৰিছোঁ, আজি মই আপোনালোকৰ আগত বহি কিনে কথা পাতি আছোঁ এজ এন এছিষ্টেণ্ট প্ৰফেচাৰ, আই এম গিভিং ইউ, আই এম ডেলিভাৰিং বিফৰ ইউ এ লেকচাৰ, সেইটো আজিৰ ডেটত মই এইখিনি জাগা পাবৰ কাৰণে মোৰ আগৰ যিবিলাক মহিলা আছিলে তেওঁলোকে বহুতখিনি এফৰ্টছ কৰিলে, বহুতখিনি মুভমেণ্ট চলাই গ'ল, বহুতখিনি ফাইট কৰিলে, প্ৰটেষ্ট কৰিলে, সেইকাৰণে আজি গৈ মই এইখিনি এচিভ কৰিছোঁ। So I should be thankful for that. Hetum ami hoda acknowledge koribo lage ki there is a change, gender roles bura changes ahise, but at the same time what we need to think about is ki hosa koi changes ahise ne, kot ahise changes bur, ki dhoronor changes bur ahise, hekhiniu ami sai goi thakatu joruri hoi jay, karon
আজি ডেটতো আমাৰ সমাজটো হৈছে আপোনাৰ পেট্ৰিয়াৰ্কেল। আজি ডেটতো যদি আমি কওঁ কি ঘৰৰ কিবা ডিচিশ্যন এটা ল'ব হ'লে ফাদাৰ এণ্ড মাদাৰ বোথ কালেক্টিভলি মেক্স আ ডিচিশ্যন, ৰাইট? কিন্তু সেই ডিচিশ্যন যোনটো থাকে, কালেক্টিভনেছ যিটো আহে, সেইটোত কাৰ চেটো বেছি থাকে, হুজ চে, দ্য পাৰ্চেণ্টেজ অফ দ্য চে ইজ ম'ৰ, লাষ্টত গৈ কাৰ কথাটো হয়গৈ। হয়তো কিছুমান ঘৰত মাৰ কথাও চলিব পাৰে, সেইটো কিছুমান ক্ষেত্ৰতে হয় দেই, কিন্তু মেজৰলি কাৰ ডিচিশ্যনছবোৰ হয়। আৰু আমি এইটোও দেখা পাই আছোঁ যে যেতিয়া আমাক মায়ে কিছুমান কথাৰ কাৰণে বাধা দিয়ে, কয় যে এই কামটো নকৰিবা, এই কামটো কৰিলে তোমাৰ কাৰণে বেয়া হ'ব, সেইটো মায়ে নিজৰ যিটো ডিচিশ্যন সেইটো আমাৰ ওপৰত জাপি নিদিয়ে, আমাক কৈ নিদিয়ে যে এইটো কথা মই বেয়া পাইছোঁ। তেওঁ আমাক সেই বাধা দিবৰ কাৰণে she will bring in the reference of a father deta ei kaam tu korile beya pabo boli teu hetu kotha koy still the decision is upon the father so he all of holeu ji changes aise but ami he changes or bitor je tu subtlety thake hetu ami sabole bahut joruri hoi jay aro eta kotha aji deto tu do the women are going outside and earning কিন্তু কিমান পাৰ্চেণ্টেজ অফ উমেন আৰ গোয়িং আউটচাইড এণ্ড আৰ্নিং সেইটো চাবলগীয়া হয়। আজিৰ ডেটত বহুতখিনি ৰাইটছ আমাক দিয়া হৈছে, গভৰ্ণমেণ্টে দিছে, আমাৰ কনষ্টিটিউশ্যনে আমাক বহুতখিনি ৰাইটছ এণ্ড লিবাৰ্টিজ ফ্ৰীডমছ দিছে, কিন্তু সেই ৰাইটছ আৰু ফ্ৰীডমৰ ভিতৰত কিমান এনেকুৱা ৰাইটছ আছে ৱেৰ উইচ ষ্টেটছ ডাইৰেক্টলি, য'ত একদম চিধাকৈ কোৱা হৈছে যে দ্য প্ৰপাৰ্টি অ'নাৰশ্বিপ শ্বুড বি দ্য উমেন। বহুতখিনি সময়ত আজি আমি দেখা পাই আছোঁ উমেনবোৰে নিজৰ নামত একো নাই, দে ডোণ্ট হেভ, দে ষ্টিল আৰ ডিপেণ্ডেণ্ট আপন দ্য হাজবেণ্ড, আপন দ্য ফাদাৰ, তেওঁলোকৰ নিজৰ বোলা একো নাই, চ' দ্য অ'নাৰশ্বিপ ইজ নট দে। চ' সেইবোৰ বস্তু আমি কুৱেশ্যন কৰা, আমি ভবাটো উচিত। সঁচাকৈ আজি যদি আমি উন্নতিৰ ফালে গৈ আছোঁ, প্ৰগতিৰ ফালে গৈ আছোঁ, ইফ দেৰ ইজ উমেন এম্পাৱাৰমেণ্ট, দেন আমি এইটো ভাবিব লাগিব যে উমেন এম্পাৱাৰমেণ্টটো কোন মহিলাৰ হৈ আছে, দ্য উমেন হু আৰ অলৰেডি প্ৰিভিলেজ তেওঁলোকে সেই এম্পাৱাৰমেণ্ট ফালে গৈ আছে নে দ্য উমেন হু ৱেৰ ডেপ্ৰাইভড, হু ৱেৰ ছ'চিয়েলি বিহাইণ্ড, ইকনমিকেলি বিহাইণ্ড, তেওঁলোকে সেই এম্পাৱাৰমেণ্টৰ ফালে গৈ আছে। এইবোৰ কিছুমান কথা আমি ভবাটো উচিত হৈ যায়। আৰু এই গোটেইখিনি বস্তু বইলছ ডাউন অৰ কামছ টু ওৱান পইণ্ট, দেট ইজ দ্য ফেমিলি চিষ্টেম। সেই ফেমিলি চিষ্টেমত আমি চাব লাগে কি আজিৰ ডেটত মাই ডিচিশ্যন ল'ব পৰা কেপাচিটি আছেনে, নে তেওঁ ষ্টিল গৈ কিনে ফাদাৰৰে ৰেফাৰেঞ্চ লয়, দেউতাৰে ৰেফাৰেঞ্চ লৈ আমাৰ ওপৰত কিছুমান কথাবোৰ জাপি দিয়ে, নে আহি আমাক ডাইৰেক্ট কয় যে নাই মাজনী বা বাবাটো তুমি এইটো কাম নকৰিবা কাৰণ এই কামটো মইহে বেয়া পাইছোঁ, তেওঁ দেউতাৰ কথা নকয়। বা আজি দেউতাই যদি কিবা নতুন বস্তু কিনি আনিছে, সেই নতুন বস্তুটো হয়তো ছোৱালীজনীৰ নামত আছে নে নিজৰ ৱাইফৰ নামত ৰাখিছে, সেইবোৰ কিছুমান বস্তু আমি চাব লাগিব কি আমি সঁচাকৈ এম্পাৱাৰমেণ্টৰ ফালে গৈ আছোঁ নেকি। যদি গৈ আছোঁ তেন্তে কি এমাউণ্টৰ আমি সেই এম্পাৱাৰমেণ্টৰ ফালে গৈ আছোঁ, অ'কে? চ' সেইটো এটা বস্তু হ'ল ইন দি ফেমিলি চিষ্টেম। নাও আমি যেতিয়া ডিস্ক্ৰিমিনেশ্যনৰ কথা পাতোঁ, আমি ইমান এই ইমান দেৰিত যি আমি কথা পাতিলোঁ সেইখিনিত স্পেচিফিকেলি বা বহুত ক্লিয়াৰলি ওলাই পৰিছে যে দেৰ এক্সিষ্ট জেণ্ডাৰ ইনইকুৱেলিটি, জেণ্ডাৰ ডিফাৰেঞ্চেছ আৰু জেণ্ডাৰ মাৰ্জিনেলাইজেশ্যনছ। এই সময়ছোৱাত এই বস্তুবোৰত আজিৰ ডেটত যেতিয়া আমি কোভিডৰ কথা পাতোঁ, তেতিয়া আমি জেণ্ডাৰ ইনইকুৱেলিটি বা জেণ্ডাৰ ডিস্ক্ৰিমিনেশ্যনৰ, জেণ্ডাৰ মাৰ্জিনেলাইজেশ্যনৰ কথা পতা কিয় নেচেচেৰী হৈ গৈছে, হোৱাই হেজ ইট বিকাম মোৰ ইম্পৰ্টেণ্ট to talk about gender inequality and marginalization in this period of time. Karan, one minute. Karan, amar jeta first wave of COVID-19 start hol in 2020 marcher homoint ami sob ghoror bhitorote humai thakilu, ghotor bhitorot humai thokat ama গভৰ্ণমেণ্টে বা ছ'চিয়েল মিডিয়াই এইখিনি কথা ক'ব ধৰিলে বা পপুলাৰাইজ কৰিব ধৰিলে যে ঘৰৰ ভিতৰত সোমাই আছোঁ আমি, আজিকালি নিজৰ ফেমিলিৰ লগত টাইম স্পেণ্ড কৰিব নাপাওঁ, চ' দিছ ইজ এ ভেৰি গুড টাইম ফৰ ৰিলিভিং আ ৰিলেশ্যনশ্বিপ উইথ আ ফেমিলি মেম্বাৰ্ছ। আমি আকৌ সেই সময়খিনি এনজয় কৰিব পাম, একেলগে থাকিব পাম, য'ত আমি আমাৰ ফেমিলি বণ্ডছবোৰ ষ্ট্ৰং কৰিব পাৰিম।
একেলগে খানা খাব পাৰিম, একেলগে মুভি চাব পাৰিম, এইবোৰ ৰিক্ৰিয়েশ্যনেল যিবোৰ এক্টিভিটিজ আছে সেইফালে বেছি এম্ফেচিছ দিব দিয়া গোৱা যোৱা হ'ল, য'ত ফেমিলি বণ্ডছবোৰ ষ্ট্ৰং কৰিবলৈ কথাবোৰ ওলালে। নাও ৱেন ইউ ষ্টাৰ্ট পুটিং এম্ফেচিছ অন দ্য ফেমিলি বণ্ডিং, দেন এনাডাৰ ইম্পৰ্টেণ্ট থিং টু নোট টু চি ইজ দেট সেই ফেমিলি বণ্ডিংবোৰ যেতিয়া ষ্ট্ৰং কৰা যায় তেতিয়া ঘৰৰ গোটেই পৰিবাৰটো যেতিয়া একেলগে থাকে তেতিয়া ঘৰৰ যিটো কামবোৰ থাকে সেইবোৰ কেনেকৈ কৰা হয়। কাৰণ এট দেট পইণ্ট অফ টাইম এইটো ইম্পৰ্টেণ্ট এটা বস্তু হয় যে ইফ দ্য মাদাৰ ইজ নট এবল টু ডু দ্য হাউচ হোল্ড ৱৰ্ক চি উইল ব্ৰিং ইন দ্য আউটচাইড উমেন টু ডু দ্য ৱৰ্ক। চ' দ্য হাউচ হোল্ড কোৰ্চ হাউচ হোল্ড চোৰ্চ কৰা যিবোৰ ডিউটি আছে সেইটো মহিলাৰে হয়। দেৰফৰ ইফ দ্য উমেন অফ দ্য হাউচ ইজ আনএবল টু ডু দ্য ৱৰ্ক চি উইল ব্ৰিং ইন এনাডাৰ উমেন চুপাৰভাইজ হ এণ্ড দেন কিপ অন ডুইং দ্য হাউচ হোল্ড চোৰ। চ' সেইটো সময়ত আমাৰ যিটো কোভিড 19ৰ সময় হ'ল সেইটো সময়তো আমাৰ যিবোৰ বাহিৰৰ হেল্পিং হেণ্ডছ আছিলে সেইবোৰো আহিবলৈ বন্ধ হৈ গ'ল। অল দিছ থিংক অফ আ ফেমিলি ৱেৰ দেৰ আৰ 8 to 10 মেম্বাৰ্ছ আ জইণ্ট ফেমিলি অৰ ইভেন ইফ দেৰ ইজ আ নিউক্লিয়াৰ ফেমিলি মাদাৰ ফাদাৰ এণ্ড চাইল্ড দুটা বাচ্চা সেইটোও যদি আমি ভাবিব ধৰোঁ তেতিয়া মাদাৰৰ ওপৰত দ্য ৱৰ্কিং ৱুমেন তেতিয়া তাইৰ ওপৰত প্ৰেছাৰটো বেছিকৈ বিল্ডআপ হ'ব ধৰিলে। কাৰণ তিনিটা সময়ৰ খানা, বাচ্চাক স্কুলত পঢ়োৱা, যিবোৰ অনলাইন ক্লাছেছ আছে সেইটো মনিটৰ কৰা, তেওঁলোকৰ কাপোৰ ধোৱা, এভৰিথিং দেট ৱাজ ডান বাই দ্য ৱুমেন। চ' ফেমিলি বণ্ডিং ঠিক আছে কিন্তু ফেমিলি বণ্ডিঙৰ লগতো ক'ভিড 19ৰ সময়ত প্ৰেছাৰ্ছ অ' দ্য ৱৰ্ক অফ দ্য মাদাৰ্ছ multiplied and if she was a working mother hetu homoyto aro beshi multiplications hoi gol so hetu homoy hei karone ami gender roles ba gender implications or gender discrimination covid or homoy swatu bahut beshi guruttopurno hoi gol another important thing is that during the first wave of covid 19 bahut khini reporting newspaper reporting hobo dhorile social media newses bur flash hobo dhorile etia at the moment there are many studies research studies that are being conducted which states that covid 19 at home gender based violence ho bahut increased hoi gul karon eta family jodi ajon abusive husband ase teo etia ghorote thakibo dhorile apnar ৱাইফৰ লগতে। চ' দ্য নাও দ্য ৱাইফ হু ইউজ টু হেভ আ স্মল পিৰিয়ড অফ লেজাৰ অৰ আ ফ্ৰীনেছ ফ্ৰম আৰ হাজবেণ্ড তেওঁ এতিয়া ঘৰতে থাকিব ধৰিলে। চ' তেওঁ ডিমাণ্ডছবোৰ বাঢ়িব ধৰিলে এণ্ড ৱেন হিজ ডিমাণ্ডছ ৱেৰ নট মেট দেন হি ষ্টাৰ্টেড এবিউজিং বিটিং হিজ ৱাইফ। চ' ক'ভিড 19ৰ সময়ত ডমেষ্টিক ভাইলেঞ্চৰ কেচেছো বাঢ়া বুলি ৰিপৰ্টিংছ হ'ব ধৰিলে। দেট ৱাজ এনাডাৰ জেণ্ডাৰ ইমপ্লিকেশ্যনছ অফ ক'ভিড 19। তাৰ উপৰি আমি এয়া দেখা পালোঁ যে যি মুভমেণ্টছ উমেন্স মুভমেণ্ট অফ 1970s এণ্ড প্ৰায়াৰ টু দেট ৰাইটছৰ কাৰণে উমেন্স ৰাইটছৰ কাৰণে যি মুভমেণ্টবোৰ চলি গৈ থাকিলে এটা কুৱেশ্যনছ উঠিব ধৰিলে যে আজিৰ ডেটত সেই মুভমেণ্ট কৰাৰ পিছত যিখন ৰাইট আমি পাইছিলোঁ আজি আমি সেই ৰাইটটো সঁচাকৈ এছেছ কৰিব পাৰিছোঁনে, আমি সঁচাকৈ এনজয় কৰিব পাৰিছোঁনে বা আৰ উই মুভিং বেকৱৰ্ড, সেইটো এটা কথা চলিলে। কাৰণ সেই ৱৰ্কিং মাদাৰ তেওঁৰ ওপৰত এতিয়া দায়িত্ববোৰ ডাবল হ'ব ধৰিলে। দিছ ইজ কল এজ দ্য ডাবল বাৰ্ডেন অৰ দ্য ট্ৰিপল বাৰ্ডেন, বাৰ্ডেন অফ দ্য ফেমিলি য'ত তেওঁ ঘৰৰ চব ঘৰৰ কামবোৰ কৰিব লাগে ওৱান বাৰ্ডেন, ছেকেণ্ড অফিচৰ যিটো ডিউটি আছে সেইটোও কৰিব লাগিল। চ' সেইবোৰ কৰিব গৈ থাকোঁতে মাল্টিপ্লিকেশ্যন হৈ সেইবোৰ কথাও আহিব ধৰিলে যে উমেন্ছ মুভমেণ্টে যিটো এচিভ কৰিছিলে সেই এচিভমেণ্টছবোৰ কি আমি পিছুৱাই গৈছোঁ নেকি আকৌ ক'ভিড 19ৰ সময়ত। এনাডাৰ ইম্পৰ্টেণ্ট থিং ডিউৰিং ফাৰ্ষ্ট ৱেভ অফ ক'ভিড 19 ৱাজ এবাউট দ্য ফ্ৰণ্টলাইন হেল্থ ৱৰ্কাৰ্ছ, ফিমেল হেল্থ ৱৰ্কাৰ্ছ। বহুতখিনি যদি আপোনালোকে নটিচ কৰিছে চাইছে তেন্তে বহুতখিনি ছ'চিয়েল মিডিয়াত ফ্লেছ হ'ব ধৰিলে যে ডক্টৰ্ছ, ফিমেল ডক্টৰ্ছ who were doing their duty wearing PPE kit, teulukor eta homosya hoisil that of menstruation. While they were menstruating, they were still doing their COVID-19 duties. So, ami janu kisuman taboos and myths bur associated hoi ase menstruation or logot. Aru kisuman hottatao ase, kisuman scientific facts ase, like a woman who
experiences menstrual pain. Ebur kothao scientifically proven that women faces. There are large percentage of women who actually witness this kind of pain. But he duty kori thakute তেওঁলোকৰ কাৰণে ফিজিকেলি সেইবোৰ বস্তু চেলেঞ্জিং হৈ গৈছিলে। পিপি কিট পিন্ধি কোভিড ৱাৰ্ডত সোমাই থকা দিনে ৰাতিয়ে সোমাই থকাটো চেলেঞ্জ এটা হৈ গৈছিলে। বাট ন' গভৰ্ণমেণ্ট এট দেট পইণ্ট অফ টাইম গভৰ্ণমেণ্ট মে বি গভৰ্ণমেণ্টৰ ওচৰত হেও নাছিল চাগে ভাবিবলৈ, বাট ন' বডি থট এবাউট ইট। জেণ্ডাৰ ইমপ্লিকেশ্যনছ যিবোৰ আছিলে বা জেণ্ডাৰ ইফেক্ট অফ কোভিড নাইণ্টিনৰ দিছ কাইণ্ড অফ ইফেক্ট অফ জেণ্ডাৰ কোভিড নাইণ্টিন ৱাজ নট টকড এবাউট লাৰ্জলি ইন দি মিডিয়া। লেটাৰ অন ডক্টৰ কেম আউট, ওমেন ডক্টৰ দে কেম আউট, দে বাষ্টেড দ্য মিথ এবাউট মেনষ্ট্ৰুৱেশ্যন এণ্ড দ্য চেলেঞ্জেছ দে ফেচ ডিউৰিং দিছ পিৰিয়ড। আৰু এটা সমস্যা হৈছিল আপোনাৰ ডক্টৰ্ছ, দ্য লেক্টেটিং মাদাৰ্ছ এণ্ড দ্য নাৰ্চেছ, তেওঁলোকে এটা চেলেঞ্জ ফেচ কৰি আছিলে, ইম'শ্যনেল এটা চেলেঞ্জ ফেচ কৰিছিলে যে ঘৰত তেওঁলোকে নিজৰ যিটো সৰু বাচ্চা আছে তেওঁলোকক এৰি থৈ আহিব লগা হৈ আছিলে। চ' ৱেন দে ৱে লিভিং দেম বিহাইণ্ড, তেওঁলোকে ছ'চিয়েলি এটা গিল্টত ফিল গিল্টত আছিল যে এম আই ডুইং ইনজাষ্টিচ টু মাই চাইল্ড, এম আই নট বিং আ গুড মাদাৰ। চ' দিছ ৱে চাম অফ দ্য ষ্ট্ৰেছ, চাম ৱে দ্য মেণ্টেল ট্ৰমাছ দেট ওমেন ফেচড ইন কোভিড নাইণ্টিন পিৰিয়ড ইন দ্য ফাৰ্ষ্ট ৱেভ। সেইটো হৈছে ফাৰ্ষ্ট ৱেভৰ কথা য'ত জেণ্ডাৰ ইমপ্লিকেশ্যনছ ৱে ফাউণ্ড ইন দিছ ফৰ্মেটছ। নাও কামিং টু দ্য ছেকেণ্ড ৱেভ, ছেকেণ্ড ৱেভ ষ্টাৰ্ট হোৱা বেছি সময় হোৱা নাই, এপ্ৰিলত ষ্টাৰ্ট হৈছে। কিন্তু এটা ভেৰি ইম্পৰ্টেণ্ট থিং দেট হেজ কাম আউট ইন দ্য ছেকেণ্ড ৱেভ ইজ এবাউট দ্য ভেকচিনেশ্যন প্ৰচেছ। এই ডেটাটো এতিয়ালৈকে ক'তো পাব্লিছ এনেকে হোৱা নাই, কথাবোৰ জাষ্ট ডিছকাশ্যন বেচিছতে ওলাই আছে। ইফ ইউ ৱান্ট দ্য ডেটা ইট ইজ দেৰ নিউজ এন ডি টিভিৰ যিটো এটা ডিছকাশ্যন হৈছিল June 13, 2021, তাতে এই ডেটাবোৰ available as a where it is said that the gender implication or the gender gap and marginalization in the process of vaccination is very high. Kenekwa dhoronor gender gap ase, government data is dakhaise je large number of men are getting vaccinated in comparison to women. The percentage of men is a men who are getting vaccinated is more than the women. A percentage to key ratio to key men that have been vaccinated till date are 43.8% and the female who have been vaccinated are 37.3%. So why is this discrimination or why is this gap or marginalization? One, jitu reason on field diya goise tate ei discussionot Bandana Sharma boli asle teo egora ki NGO hoy Biharot teo kam korise ar tar pra teo ei data kon field visitor pra ei data kon bring out korise ar teo koise je one primary reason was the literacy rate, another was the digital divide in a sense mohila bahut khini mohilar dekha goisil je they do not have mobile phones, okay, high ended mobile phones, smartphone telukor hatot nasile, and even if they had smartphones ekto telukor hatot smartphone nasile, dusra teluk iman literate nasile ki teo nije nijor registration to digital formatot korok for vaccination. So that was one important thing. Another was jodiu gharot phone asil hetu okol menor hatot smartphone were only available for the men's and they registered themselves, they went out and got vaccinated, whereas women for not having mobiles, not having accessibility, they remain at the periphery. Also and a important reason hoise socio cultural value added differences, the difference that we just discussed in last couple of minute, the difference between men and women. So women of jitu amar সমাজে কৈছে যে তুমি ঘৰত থাকি ঘৰৰ কেয়াৰটো কৰিব লাগিব, সেই চেম আইডিয়াজ অৰ চেম ডিফাৰেণ্ট আইডিয়লজি ৱাজ ওৱান অফ দ্য ৰিজন, ওৱান অফ দ্য প্ৰাইমেৰী ৰিজন ফৰ উইচ ওমেন ৱে ভেকচিনেটেড ভেলি লেছ। কাৰণ যেতিয়া মেন গৈ কিনে ভেকচিন লৈ আহিছে মষ্ট অফ দ্য টাইম ইট ৱাজ ফাউণ্ড দেট ফিভাৰ হৈছে, হাৰ্টৰ বিষ হৈছে, দুইদিনমান ঘৰত ৰেষ্ট কৰিছে। চ' এইবোৰ যিবোৰ ফিচাৰ্ছ দেখা গৈছে বা এইবোৰ যিবোৰ কনচিকুৱেঞ্চেছ, চ' টু ছে ইফ দেট কেন বি দ্য কনচিকুৱেঞ্চেছ অফ ভেকচিন টেকিং, সেইবোৰ দেখাৰ পিছত মহিলাগৰাকীয়ে ভাবিলে যে যদি মই গৈ ভেকচিন লওঁ তেন্তে মই যেতিয়া বেমাৰ পৰিম বা মোৰ যদি জ্বৰ উঠে বা মই ঘৰৰ কাম কৰিবলৈ এবল নাথাকোঁ তেতিয়া হু উড টেক দ্য ৰেচপনচিবিলিটি অফ দ্য হোম, এণ্ড অলছ' দ্য মেন অফ দ্য হাউচ থট দেট বিকজ
আমি বাহিরত গৈ থাকো, উই এসেস দ্য পাবলিক স্পেসেস এণ্ড দ্য উমেন রিমেইন উইদিন দ্য হাউস, তেওঁলোকক ভেকচিনটো ইমিডিয়েটলি লোৱাৰ কোনো নেচেচিটি নাই বুলি সেইটো এটা বস্তু আহিছিলে। সো দ্য ৰেষ্ট্ৰিক্টেড মবিলিটি অফ আ উমেন, দ্য ৰেষ্ট্ৰিক্টেড মবিলিটি অফ আ উমেন উইদিন দ্য পাবলিক হাউচ হোল্ড, সৰি দ্য হাউচ এণ্ড দ্য মেন গোয়িং আউটচাইড দ্য হাউচ হোল্ড মেক্স হিম মোৰ এলিজিবল অৰ টু গেট ভেকচিনেটেড। ওকে, এনাদাৰ ইম্পৰ্টেণ্ট থিং ৱাজ দ্য ডিষ্টেন্স অফ দ্য ভেকচিনেটিং ভেকচিনেশ্যন চেণ্টাৰ্ছ, বিকজ দ্য উমেন who was not allowed to go outside and take vaccines teo bahirot vaccine lobo jabo karone ek teo nije register hobo laibo, dusra teo kabar help lobo laibo, she cannot go alone, so needs a companion to go outside and get vaccinated, to hetu eta kotha hoi gosile where she was more dependent upon the family member for the vaccination thing. Also, another important thing was the rumors that were surrounding the vaccination process. One important or one very crucial rumor which stopped the women from getting vaccinated was about the reproductive health. Bahut khini jagat ei bostu tu ei kotha ulal je vaccine lolle maiki manuhur jitu reproductive health ase jitu reproducting nature ase hetu stop hoi jabo. So that's why also women were apprehensive to get vaccinated. So in this process we see that during the time of COVID-19 crisis also the gender implications is very large, marginalization is very large, and the process is not at all gender neutral, and because of the diversified reasons on the locality specific problems marginalization aru hoi goi ase. So I stop here. Thank you Dr. Pooja, okay, dhanyabad baido, apni amak iman dhuniyake bahut khini kotha aji ami gom palu, ami hoyto bahut khini kotha ami taken for granted loisilu womenor positionok loikine hok ba amar vaccinationor kothay hok, so ingrejit ekhar kotha ase যে চেৰিটি বিগিনছ এট হোম, সো আপোনাৰ কথাৰ পৰা আমি গম পালোঁ যে চেঞ্জ অলছো বিগিনছ এট হোম, আমি যদি সঁচাকৈ নাৰী সবলীকৰণ কৰিব বিচাৰোঁ ন, নাৰী যদি এম্পাৱাৰমেণ্ট হোৱাটো বিচাৰোঁ, একচুৱেলি থিংছ শ্বুড বিগেন এট হোম এণ্ড ইট শ্বুড লুক ইন টু দ্য এক্সিষ্টিং জেণ্ডাৰ ৰোলছ এণ্ড দ্য ছ'চিয়েলাইজেশ্যন টু। সো থেংক ইউ ছ' মাছ, এতিয়া দ্য ফ্ল'ৰ ইজ অপেন ফৰ কুৱেশ্যনছ, কাৰোবাৰ যদি কিবা প্ৰশ্ন থাকে কাইণ্ডলি পুট ফৰৱাৰ্ড ইয়ৰ কুৱেশ্যন ইউ কেন জাষ্ট ইণ্ট্ৰডিউচ ইয়ৰ ছেল্ফ ৱাইল আস্কিং কুৱেশ্যন অলছ' ষ্টুডেণ্ট, তোমালোকক মই বিশেষ অনুৰোধ কৰিছো তোমালোকৰ যদি কিবা প্ৰশ্ন আছে কিবা যদি জানিব বিচৰা। বাইদেউ যদিও আধা ঘণ্টা মই লেকচাৰ দিব পাৰিম বুলি কৈছিলে কিন্তু ইমান ধুনীয়াকে এক ঘণ্টা দিলে, তাৰ বাবে অশেষ ধন্যবাদ। থেংক ইউ সুমিত। সো ইজ দেৰ এনি কুৱেশ্যন? আই কান্ট চি এনি কুৱেশ্যন ইন চেট বক্স অলছো। আমি যিহেতু অসমৰ প্ৰেক্ষাপটত মোৰ কুৱেশ্যনটো হ'ব আৰু পলিটিকেল ৰিলেটেড, আমি আমাৰ যিখন বিধানসভা অসমৰ বৰ্তমানৰ বিধানসভা, এই বিধানসভা নিৰ্বাচনৰ সময়ত আমাৰ এটা দেখা গ'ল ওমেন মানে পাৰ্টিচিপেশ্যনৰ ক্ষেত্ৰত, কিন্তু মানে প্ৰতিনিধি মানে বিধানসভালৈ অসমৰ মহিলা প্ৰতিনিধি নিচেই কম, মানে 126 জন বিধায়কৰ ভিতৰত মিনিমাম 6 জন বা 7 গৰাকী মহিলা আছে। এই ক্ষেত্ৰত আমাৰ সমাজত এনেকুৱা এটা ধাৰণা এতিয়াও আছে নেকি যে আমাৰ মহিলাসকলে পুৰুষৰ সমানে নেতৃত্ব দিব নোৱাৰিব, তেনেকুৱা ধাৰণাও আমাৰ সমাজত আছে নেকি, অসমীয়া সমাজত বিশেষকে? থেংক ইউ মুনিন, ইটস ভেরি ইম্পর্টেন্ট এন্ড এসেনশিয়াল কুয়েশন। মই এইখন কুয়েশন তুমি মোক করার বাবে মই বিরাটে ভাল পাইছো, কারণ সঁচাকৈ এইটো বহুত ভাবিব লগা কথা। আমাৰ সমাজত, অসমীয়া সমাজত আমি সদায় ভাবো কি বেলেগ সমাজতকৈ আমাৰ অসমীয়া সমাজ বহুতখিনি প্রগতিশীল, বহুতখিনি জাগাত আমি আমাৰ নারীক সদায় ওপৰত ৰাখি আহিছো। কিন্তু মই যেতিয়া মোৰ কথা কৈ আছিলো, মোৰ লেকচাৰ দি আছিলো, তেতিয়া মই এটা কথাও কলো যে যেতিয়া আমি ঘৰৰো, আমি দেশৰ কথা ঠিক আছে আমি পাতি আছো, সমাজ আমি ষ্টেটৰ কথা পাতি আছো ঠিক আছে, বাট
টু সি ইট ইন আ ভেরি স্মল ম্যানার, মাইনিউটলি যদি আমি সেই বস্তুটো চাব যাওঁ, আমাৰ ঘৰতে সেইটো বস্তু হয় নেকি? ডিচিশ্যনটো কোনে লয়? আমাৰ ফাদাৰে লয়, ৰাইট? যেতিয়াও কিবা কথা থাকে, মায়ে যদিও কথাটো বেয়া পায়, যদি দেউতাই সেই কথাটোক অ'কে কৰি দিছে, কথাটো অ'কে হৈ যায়। সেই ধৰণৰে চিন্তাটো আমি চেঞ্জ কৰিব লাগিব। যেতিয়া আমি সেই বস্তু, সেই থট প্ৰচেছটো চেঞ্জ কৰিম, লাহে লাহে আমি অট'মেটিকেলি ষ্টেটতো সেই বস্তুটো চেঞ্জ কৰি আনিব পাৰিম। এটা ভেৰি ইণ্টাৰেষ্টিং নোট কৰিছা নে নাই কৰা, আমাৰ প্ৰেজেণ্ট যি ফিনেন্স মিনিষ্টাৰ আছে, তেওঁ যেনেকুৱা নিজকে যি যেনেকৈ প্ৰেজেণ্ট কৰি আছে, চাবাচোন তেওঁ যেনেকৈ কাপোৰ, মই তেওঁৰ কাপোৰ ইয়াত কাৰোবাৰ ওপৰত মানে একো কমেণ্ট কৰা নাই, বাট আই এম জাষ্ট আস্কিং ইউ অল টু নোট তেওঁ কেনেকৈ সেয়া কৰি আছে। আগৰ আমাৰ যোনটো নেশ্যনেল লিডাৰ আছিলে, ফিনেন্স মিনিষ্টাৰ আছে, সুষমা স্বৰাজ বাইদেউ ঢুকাল, তেওঁ এগৰাকী ষ্ট্ৰং মহিলা হিচাপে আহিছিলে, ফিনেন্স মিনিষ্টাৰ, এক্সটাৰ্নেল মিনিষ্টাৰ আছিলে। চ' ৰেপ্লিকেশ্যনছ হৈ আছে, ৱাই ইজ নট দেৰ এন ইণ্ডিভিজুৱেল আইডেণ্টিটি? সেই কথাটো আমি ভাবিব লাগে। মানে আমি এইটো ভাবিব নালাগে যে কোনোবাই সেই ডিচিশ্যনটো ল'ব নোৱাৰে। গিভ হাৰ আ চান্স, লেট হাৰ বি হাৰ চেল্ফ। আমি চবেই কেতিয়াবা নে কেতিয়াবা ভুল কৰোঁ, আমাৰ আমি চবেই কেতিয়াবা নে কেতিয়াবা এনেকুৱা ডিচিশ্যন লৈছোঁ যিটো হয়তো ৰাইট হৈছে, হয়তো ৰং হৈছে, বাট আনটিল এণ্ড আনলেছ ইউ ডোণ্ট টেক ডিচিশ্যনছ, কেনেকৈ গম পাম যে ডিচিশ্যনটো ৰাইট নে ৰং? তো সেইটো বস্তুৰ কাৰণে আমি সদায় এটা স্কোপ ৰাখিব লাগে। হয়তো আজিও ডেটত যদিও আমি ভাবোঁ যে আমাৰ মহিলাবোৰ বহুতখিনি আগবাঢ়ি গৈছে, নিজৰ ডিচিশ্যনছবোৰ ল'ব পাৰিছে, তেন্তে আমাৰ ষ্টেট পলিটিক্সত আমি সেইটো কিয় নেদেখোঁ? ক'ৰবাত নে ক'ৰবাতটো হয় চাগে আমাৰ পেট্ৰিয়াৰ্কেল ছ'চাইটিৰ যিটো নোশ্যনছ আছে, সেইটো আমাক গভৰ্ণ কৰি আছে, আমাক ৰুল কৰি আছে, য'ত আমি টিকেটছবোৰ দিয়া হোৱা নাই মহিলাবোৰক, ৰাইট? আজি অজন্তা বাইদেৱে ভাল এটা পজিশ্যন হোল্ড কৰিছে, ফিনেন্স মিনিষ্টাৰ ইজ নট এ স্মল থিং। তো এতিয়া আমি তাৰ পৰাই কিছুমান বস্তু শিকিব লাগিব কি য়েছ, উমেন কেন চিট ইন দেট পাৱাৰ পজিশ্যন ৱেট চি কেন টেক ক্ৰুচিয়েল ডিচিশ্যনছ। ৰাইট ৰংটো বেলেগ কথা, সেইটো পিছৰ কথা, সেইখিনি আমি পিছত ভাবিম, যেতিয়া কামটো হৈ যাব তেতিয়া সেইটো চবৰ লগতে হয়, ইটছ নট নেচেচাৰিলি মেন অৰ উমেন, কোনো কেতিয়াও ভাল ডিচিশ্যন বেয়া ডিচিশ্যন ল'ব পাৰে, কিন্তু সেই ভাল ডিচিশ্যন বেয়া ডিচিশ্যন ল'বৰ কাৰণে এটা স্কোপ, এটা অপৰচুনিটিটো দিব লাগে, আৰু সেইটো বস্তু ষ্টাৰ্ট হ'ব আমাৰ ঘৰৰ পৰাই, যেতিয়া আমি ডিচিশ্যনছবোৰ মেক কৰিব দিব পাৰোঁ। আই মই তোমাৰ কুৱেশ্যনটো এড্ৰেছ কৰিব পাৰিলোঁ নে মুনিন? থেংক ইউ মেম। মেম মোৰ ধাৰণাটো আপুনি স্পষ্ট কৰি দিলে, কিন্তু মেম আমি বৰ্তমান সময়ত যিটো পঞ্চায়তীৰাজ ব্যৱস্থাৰ কথা কওঁ আমাৰ, কিন্তু ইয়াত এটা কথা, এটা কথা দেখিবলৈ পাওঁ যে আমাৰ পঞ্চায়তসমূহত কি হয় যে এবাৰ যদি প্ৰেচিডেণ্টটো পুৰুষ হয়, দ্বিতীয়বাৰৰ কাৰণে কিন্তু মহিলা হয়। কিন্তু এই ক্ষেত্ৰত, কিন্তু এই ক্ষেত্ৰত কিন্তু আমাৰ পঞ্চায়তীৰাজ ব্যৱস্থাটোত মহিলাৰ যোনটো গুৰুত্ব, সেইটো মোৰ বোধেৰে বা মোৰ দৃষ্টি যিখিনি দেখিছো সেইখিনি মাতটো ভাঙি ভাঙি আহিছে। হেল্ল' দিগন্ত, তোমাৰ মাতটো স্পষ্ট হোৱা নাই। আমি আমি এটা কাম কৰোঁ নেকি, আমি তোমাৰ প্ৰশ্ন অতি মানে হেৰি আলোচনা যোগ্য হয় ন, আমি আলোচনাটো দীঘল হৈ থাকিব, আমি আৰু দুটামান প্ৰশ্ন পাইছোঁ সেইটোকে লৈ লওঁ। ইয়েছ, গো এহেড। হেল্ল' কোৱা তুমি, আমি শুনিছোঁ, কোৱা। কোনোবাই কৈ আছিলে, কোৱাচোন। প্ৰায় সমানে সমানে গতি কৰিব ধৰিছে, নাৰী আৰু পুৰুষৰ মাজত ভিন্নতা নাইকিয়া হৈছে, কিন্তু বৰ্তমান প্ৰেক্ষাপটত আমি যদি চাওঁ, এতিয়া যদি ভেকচিন আমি যেতিয়া মানে ভেকচিন ল'ব যাওঁ বা আমি লাইনৰ বিল দিব যাওঁ, তেতিয়া আমি দেখা পাওঁ যে পুৰুষ আৰু মহিলা মানে মোৰ প্ৰেক্ষাপটত এটা যে পুৰুষৰ যিটো ভিন্নতা আছে
তোমার মাতটো ভাঙি ভাঙি আহিছে, চেট বক্সটো ইউজ কৰিবা নেকি? চেট বক্সত যদি কাইন্ডলি তোমাৰ যিটো কোৱেশ্চন আছে সেইটো পোষ্ট কৰি দিয়া, মাতটো ভাঙি ভাঙি আহিছে। দুটা কোৱেশ্চন আমি লৈ লৈছো চেট বক্সৰ পৰা, কাইন্ডলি তোমালোকে চেট বক্সত দিবাচোন। তুমি চেট বক্সত দি দিয়া, বেয়া নোপোৱা যদি। মাজে মাজে মানে হেৰি ভাঙি আছে, ব্ৰকেন ভইচ এটা হৈ আছে। আমি দুটা কোৱেশ্চন চেট বক্সত পাইছো মেম, সেইটো লৈ লৈছো। দিগন্ত কৌশিক শৰ্মা, মাধৱদেৱ ইউনিভাৰ্চিটিৰ পৰা, হিষ্ট্ৰী অফ ডিপাৰ্টমেণ্ট। মেম, ডু ইউ থিংক দেট ৱমেন এম্পাৱাৰমেণ্ট ইজ হাৰ্মফুল ইন প্ৰেজেণ্ট কনটেক্সট? এণ্ড তেওঁ এক্সপ্লেনেশ্যন দিছে ন, বিকজ ইফ ৱমেন নিড এম্পাৱাৰমেণ্ট দেন ইট মিনছ টু ছে দেট উই ৰিকগনাইজ দেট ৱমেনছ আৰ লেছ পাৱাৰফুল দেন মেন বুলি কোৱা হৈছে। তাৰমানে তেওঁ সেই জানিব বিচাৰিছে ন, এম্পাৱাৰমেণ্টটো একচুৱেলি নাৰীসকলক ছেকেণ্ড ক্লাছ চিটিজেন হোৱাৰ কাৰণে দিয়া হৈছে নেকি, এনেকুৱা ধৰণৰ মই যি বুজিছো তেওঁৰ প্ৰশ্নৰ পৰা। বাইদেউ কিবা ক'বনে? ওকে, কোনে সুধিছে এই কোৱেশ্চনটো? দিগন্ত, দিগন্ত আছে মাধৱদেৱ ইউনিভাৰ্চিটিৰ পৰা। ইয়া, দেটস ফাইন, দিগন্ত। ওকে দিগন্ত, প্ৰথম কথাটো হৈছে এম্পাৱাৰমেণ্ট। হোৱাট ডু ইউ আণ্ডাৰষ্টেণ্ড বাই এম্পাৱাৰমেণ্ট? এম্পাৱাৰমেণ্ট শব্দটো কি মানে? যদি আমি এম্পাৱাৰমেণ্টটো সঠিককৈ বুজিব যাওঁ, এম্পাৱাৰ মিনছ গিভিং এন অপৰচুনিটি নট অনলি ইন, তুমি যদি চোৱা আমাৰ সমাজত উমেন বুলি নহয় অকল, হু আৰ ডিস্ক্ৰিমিনেটেড অ হু আৰ মাৰ্জিনেলাইজ, দে আৰ ছেকশ্যন অফ মেন অলছ' হু কাম ফ্ৰম লোৱাৰ ক্লাছ, লোৱাৰ কাষ্ট, হু আৰ অলছ' নট চ' এম্পাৱাৰ্ড অ আৰ মাৰ্জিনেলাইজ। ঠিক আছে, চ' এম্পাৱাৰমেণ্টৰ মিনিংটোৱে হৈছে যেতিয়া আমি এটা সুযোগ দিওঁ, সুযোগ কি ধৰণৰ? ছ'চিয়েল, কালচাৰেল, পলিটিকেল, ইকনমিক, এই ধৰণৰ যেতিয়া আমি সুযোগ দিওঁ, সেই সুযোগ লৈ কোনোবাই যদি ওপৰত উঠিব পাৰে, নিজৰ কাৰণে কিবা কৰিব পাৰে, তেতিয়া আমি তেওঁক কওঁ কি একচুৱেল চেন্সত তেওঁ এম্পাৱাৰ্ড হৈছে। চ' দিছ ইজ দ্য মিনিং অফ এম্পাৱাৰমেণ্ট। চ' নাও দ্য কুৱেশ্যন দেট ইউ আস্ক, এম্পাৱাৰমেণ্ট হোৱাৰ লগে লগে বা কিবা স্পেচিয়েল বেনিফিট দিয়াৰ লগে লগে আমি কাবাক ছেকেণ্ড ক্লাছ ট্ৰিটমেণ্ট দি আছোঁ নেকি? নো, আমি কাকো ছেকেণ্ড ক্লাছ ট্ৰিটমেণ্ট দিয়া নাই। কাবাক যদি কিবা স্পেচিয়েল বস্তু দিয়া হৈছে, মিনিং এইটোৱে হয় কি হিষ্টৰিকেলি দেট পাৰ্চন ৱাজ ছ'চিয়েলি, ইকনমিকেলি আৰু কালচাৰেলি নট গিভেন এজ মাছ ইম্পৰ্টেণ্ট এজ দ্য আদাৰ, লাইক দ্য আদাৰ পাৰ্চন। এনে কাকো একো সুবিধা, এক্সট্ৰা সুবিধা দিয়া নহয়। প্ৰথমে তেওঁৰ যিটো হিষ্টৰিকেল বেকগ্ৰাউণ্ড আছে সেইটো আণ্ডাৰষ্টেণ্ড কৰা হয়, সেইটো পঢ়া হয়, সেইটো কথা পতা হয়, চিন্তা এটা চিন্তা যায়। এটা বিফৰ মেকিং এনি কাইণ্ড অফ পলিচি উই নিড টু ফাৰ্ষ্ট, বিফৰ মেকিং এনি কাইণ্ড অফ, গভৰ্ণমেণ্টে যদি কিবা পলিচি বনায় সেইটো এনে এব্ৰাপ্টলি ক'ৰবাত কেনে কিবাকে বনাই নিদিয়ে, প্ৰথমে গৈ কিনে তাৰ ৰিচাৰ্চ হয় আৰু চাই যে একচুৱেলি সেই পলিচিটো দিয়া নেচেচেৰী হয় নে নহয়। চ' সেই এম্পাৱাৰমেণ্টতো সেইটোৱে আছে। আজি উমেন্সবোৰে যদি ৰিজাৰ্ভেশ্যন কিবা ক্ষেত্ৰত পাইছে, তেতিয়া তেওঁলোকে এনেই পোৱা নাই, বিকজ দেৰ ৱাজ ওৱান পিৰিয়ড অফ টাইম ৱে উমেন ৱেৰ একচুৱেলি ট্ৰিটেড এজ এ ছেকেণ্ড ক্লাছ চিটিজেনছ। একচুৱেলি তেওঁলোকক একো ৰাইটছ দিয়া হোৱা নাছিলে, তেওঁলোকে কথা ক'বলৈকে সুধিব লগা হৈ আছিলে। আজিৰ ডেটত যদি মই ইয়াত বহি কিনে তোমালোকৰ লগত ফ্ৰী কথা পাতি আছোঁ, সেই এনেই মই সেইটো বস্তু পোৱা নাই। তাৰে আগত, মোৰ আগত বহুত গৰাকী মহিলাই নিজৰ প্ৰাণ হেৰুৱালে, নিজৰ ফাইটটো ছাষ্টেইন কৰিলে, তাৰপিছতে গৈ কিনে আজি মই ইয়াত বহি আছোঁ আৰু তোমাৰ হাতৰ লগত ওচৰত এজ এন এম্পাৱাৰ্ড লেডি, চ' টু ছে, অৰ এন এম্পাৱাৰ্ড ৱুমেন, এটা তুমি পিকচাৰ বা এটা আণ্ডাৰষ্টেণ্ডিং ডেভেলপ কৰি আছা। চ' এনে কোনো একো বস্তু পোৱা নাযায়, তাৰ পিছত এটা বেকগ্ৰাউণ্ড থাকে, এটা হিষ্টৰিকেল ৰিডিং থাকে। অ'কে, ইজ দেট অ'কে? হয় মেম, বুজি পাইছো। থেংক ইউ দিগন্ত, থেংক ইউ মেম। আৰু এটা প্ৰশ্ন লৈছো, ইট ইজ ফ্ৰম প্ৰেৰণা ছেত্ৰী ফ্ৰম বি বৰুৱা কলেজ গুৱাহাটী, এণ্ড শ্বি ছেজ দেট ইফ এ ৱুমেন ড্ৰেছেছ মোৰ লাইক এ মেন, does that mean that her dressing in masculine manner will help a woman bring her voice out? There is also supplementary, like for example in movies we see boss lady all dressed up in suits, only then her voice is to be heard or she is taken seriously. That's just something I noticed. তেওঁ এই প্ৰশ্নটো কৰিছে যে আপুনি ধৰিব পাৰিছে ন, যে অকল এটা পুৰুষৰ নিচিনা যদি ফলো কৰে ন, does woman to get empowered try to become like a man? মই যিটো বুজিছো বাইদেউ আপুনি ক'ব। Okay, an interesting question, Prerna. So, see, this is an observation that you have made through various movies,
for various picturization depictions, right? But to understand this depiction, you need to understand the historical context again. Bare bare moi historical context pur ei karone koi asu karon aji date jiu ami pai asu ji platform ami pai asu that has not come to us in a handy form. এনে আমাক কোনো দিয়া গৈ নাই ইয়া ইজিলি কোনো আমি পোৱাগৈ নহয় কাৰণ এতিয়াও তোমালোকে মই মোৰ লেকচাৰখনত মই ক'লোঁ যে দেৰ আৰ ষ্টিল লাৰ্জ পাৰ্চেণ্টেজ অফ ৱুমেন হু আৰ নট এডুকেটেড হু ষ্টিল আৰ ইন আ মাৰ্জিনেলাইজড হু ষ্টিল ৰিমেইন ইন আ মাৰ্জিনেলাইজ ছেকশ্যন চ' দিছ বছ লেডি ৱাই ইজ দিছ ৱুমেন হু ইজ হু ইজ ট্ৰাইং টু কণ্ডাক্ট হাৰ ছেল্ফ বাই ৱেয়াৰিং এটায়াৰ্ছ লাইক এ মেন কিয় তাই সেই কাপোৰ পিন্ধিব লগা হৈছে কি পৰ্ট্ৰে কৰিব বিচাৰিছে ৱাই ইজ ইউ ৱান্ট টু বি চিন এজ এ ষ্ট্ৰং এ ভেৰি ডিমাণ্ডিং লেডি ইউ নীড টু আণ্ডাৰষ্টেণ্ড দেট ফাৰ্ষ্ট কিয় তাই নিজকে এগৰাকী এজন মানুহৰ দৰে প্ৰেজেণ্ট কৰিব বিচাৰিছে এজন মেল বছ নিচিনা প্ৰেজেণ্ট কৰিব বিচাৰিছে চ' ৱাট ইজ দ্য আণ্ডাৰষ্টেণ্ডিং ইউ নীড টু আণ্ডাৰষ্টেণ্ড ফাৰ্ষ্ট বিকজ ইউ ৱান্ট টু এষ্টাব্লিছ দেট পাৱাৰ দেট অথৰিটি যিটো পেট্ৰিয়াৰ্কেল ছ'চাইটিত অনলি এ মেন গেটছ All right, to establish her power, to establish her position, to establish her authority, and to make the other, her subordinates to follow her, she is trying to... My mimic noko, that would be very wrong word, but she's trying to portray herself in a format which would be more acceptable in a working environment, okay? So, if that can satisfy your question, Prerna. Excuse me, ma'am. Kune koi asa? Ma Bhavna Sharma, student from Dorong College. I want to ask you that, what do you think about the saying that most of the time women are against women? Ami mane nariye nari khotru boli kua hoy je আৰু আমি সেইটো বস্তুটো আমি হোমলি এনভাইৰনমেণ্টতে আমি দেখি পাওঁ যেনেকে মাদৰে এজনী ডটৰক আপোনাৰ লিমিটছবোৰ বুজায় যে আপোনাৰ তাৰ নিজৰ চনক যোনটো নুবুজায় নিজৰ ডটৰক তাইৰ লিমিটছবোৰ বুজায় সেইবিলাক কিয় কোৱা হয় মিনচ নাৰীয়ে নাৰীৰ শত্ৰু বুলি কিয় কোৱা হয় দিছ ইজ এ ভেৰি পলিটিকেল ষ্টেটমেণ্ট ঠিক আছে এইটো তোমাৰ হৈছিলে এটা সময় য'ত চৰি ওৱান মিনিট অ'কে চৰি এইটো হৈছিলে এটা সময় য'ত দ্য ওমেন্স মুভমেণ্ট এটা পিকত আছিলে অ'কে চ' টু টু ফৰ্মুলেট এন এগেইনষ্ট আৰ্গুমেণ্ট এইখিনি কোৱা হৈছিলে যে নাৰীয়ে নাৰীৰ শত্ৰু কিন্তু নাৰীয়ে নাৰীৰ শত্ৰু হ'বৰ কাৰণে কিয় তাই সেই এফৰ্টছ কৰি আছে এটা যদি হাউচ হোল্ডতে চোৱা এজনীয়ে বেছি ইম্পৰ্টেঞ্চ পাবৰ কাৰণে বেলেগজনীক সৰু দেখুৱাইছে বা তাই এগেইনষ্টত কনস্পিৰেচি কৰি আছে চ' সেই মোৰ আগৰ যিটো যদি তুমি নটিচ কৰিছা যেতিয়া মই কৈছিলোঁ যে এটা ঘৰখনত যেতিয়া এখন ডিচিজন লোৱা হয় সেই ডিচিজনটো সদায় ফাদাৰৰ ছাইডৰ পৰা আহে চ' সেই ডিচিজনছবোৰ ইমপ্লিমেণ্ট কোনে কৰে মাদাৰে অ'কে চ' দেট ফাদাৰ ইজ আ পাৱাৰ অথৰিটিভ পাৰ্চন তেওঁৰ ওচৰতে গোটেইখিনি পাৱাৰটো ৰেষ্ট কৰিছে হিউমেন টেণ্ডেঞ্চি এটা থাকে য'ত ৱেৰ দ্য পাৱাৰ লাইজ ইউ কাইণ্ড অফ এলাই উইথ দেট ছাইড ঠিক আছে তুমি যদি ভাল এজন মানে পাৱাৰফুল মানুহৰ লগত ভাল হৈ থাকিব বিচাৰা তেওঁ গুড বুকছত থাকিব পাৰা তেওঁ নটিছত থাকিব পাৰা তেওঁৰ পৰা ভাল ব্যৱধান পাব বিচাৰা তেন্তে তুমি সেই বেলেগজনীক তল পেলাবা Okay, so this was a kind of conspiracy that was fitted against women, against women. Karan, teo hai attention to one woman, if she start getting attention, the other becomes jealous because you also need to be in that authoritative power. Okay? So, ee gutei khini bostu, jitu prerana hudisile, jitu tumi hudisa, ee khini gutei khini eta power er kotha ase, power dynamics, the authority. The position, where the position, the power, the authority, everything lies at the hand of the man. And to get those power, get those authority, you tend of start adopting different strategies, different policy actions, implement strategies, basically strategies, where
ইউ কেন এচিভ দ্যাট পাওয়ার এন্ড পজিশনস। এই গোটেইখিনি খেলবোৰ হৈছে পাওয়ার পজিশনৰ, আৰু সেইখিনি জাগাত বহাৰ, সেই পেট্ৰিয়াৰ্কেল সিস্টেমৰ যিটো এটা আছে পাওয়ার পজিশন অথৰিটি, সেইটো বস্তুৰ কাৰণে গোটেইখিনি ফাইটটো হৈ থাকে। গুড ইভিনিং মেম, হেল্ল' মেম, ইয়েছ ইয়েছ, নীলাক্ষী, নীলাক্ষী প্ৰশ্ন সুধিব বিচাৰিছে, গো এহেড। গুড ইভিনিং সুমিত, মিষ্টাৰ সুমিত স্যার এণ্ড ডক্টৰ পূজা মেডাম, মাই সেলফ নীলাক্ষী দাস, আই এম ফ্ৰম মাধৱদেৱ ইউনিভাৰ্চিটি, ৱৰ্কিং এজ এছিষ্টেণ্ট প্ৰফেচাৰ ইন দ্য ডিপাৰ্টমেণ্ট অফ পলিটিকেল চায়েন্স। একচুৱেলি মোৰ কুৱেশ্যন নহয়, একচুৱেলি মই এটা সৰু অবজাৰ্ভেশ্যনহে শ্বেয়াৰ কৰিব বিচাৰোঁ, যদি মই পাৰোঁ। মেডাম পাৰিম নে? প্লিজ পাৰিব, পাৰিব ডেফিনেটলি। ফাৰ্ষ্ট অফ অল আই উড লাইক টু থেংক ইউ মিষ্টাৰ, চৰি ডক্টৰ, মিষ্টাৰ সুমিত শৰ্মা এণ্ড ডক্টৰ পূজা মেডাম ফৰ শ্বেয়াৰিং ছাচ ভেলুয়েবল ইনফৰ্মেশ্যন এণ্ড নলেজ উইথ আছ। দ্য ছেশ্যন ইজ ভেৰি ইণ্টাৰেষ্টিং। এতিয়া মোৰ অবজাৰ্ভেশ্যনটো এনেকুৱা ধৰণৰ, ল'ৰা ছোৱালীখিনি যথেষ্ট চেট বক্সতো কুৱেশ্যন সুধি আছে, আপোনাৰ লেকচাৰটোও শুনিলোঁ, যথেষ্ট ভাল লাগিল, গুৰুত্বও আছে। তো মোৰ কথাটো হৈছে, আমি যিটো পেট্ৰিয়াৰ্কেল ছিষ্টেমৰ কথাটো কৈছোঁ, আমাৰ ল'ৰা ছোৱালীখিনিৰ এখন পেপাৰো আছে মেডাম, ফেমিনিজম বুলি, ছেকেণ্ড ছেমিষ্টাৰৰ জেনেৰিক পেপাৰ, আমাৰ মাধৱদেৱ ইউনিভাৰ্চিটিত চলে এইখন। তো আমাৰ তাতে পেপাৰ এখনো আছে, মই কাৰণে অসমীয়াতে বস্তুটো অলপ কৈছোঁ, তেতিয়া সিহঁতৰ কাৰণেও বেনিফিট হ'ব বুলি ভাবিছোঁ। এতিয়া আমি পেট্ৰিয়াৰ্কেল ছিষ্টেমটোৰ কথা ক'বলৈ যাওঁতে আমি কৈছোঁ পেট্ৰিয়াৰ্কেল ছিষ্টেম আমাৰ আছে। এই বস্তুটো তাৰমানে কি হয়, আমাৰ এই পেট্ৰিয়াৰ্কেল ছিষ্টেমটো তাৰমানে ইমান ডিপলি ৰুটেড আমাৰ মাইণ্ডছেটত, এভৰি ইণ্ডিভিজুৱেল অফ দি ছচাইটি, মই মেল ফিমেলটো আপোনাৰ মানে ডিষ্টিংগুইচ কৰা নাই, তাৰমানে মই এইকাৰণে কৈছোঁ কাৰণ আপোনাৰ এতিয়া আপুনি এক্সাম্পল দিছে, ঠিক সেইদৰে ধৰক আপোনাৰ যেতিয়া আমাৰ ফেমিলি এটাত ধৰক নতুন বেবী এটা আহিব, বোথ মেল আৰু ফিমেল, মেল আৰু ফিমেল মাদাৰ ফাদাৰ দুয়োটাৰে এক্সপেক্টেশ্যনটো থাকে, ল'ৰা এটা বিচাৰে, এইটো মানে সঁচা কথা। ল'ৰাটো হ'লে যিমানটো ধৰক আপোনাৰ ভাল পাব, ছোৱালী এজনী তেওঁলোকে এক্সপেক্ট নকৰে, বা ইনকেছ আপোনাৰ ছোৱালী এজনী জন্ম পালেও তথাপিও আপোনাৰ নেক্সট আকৌ এটা বেবী প্লেন কৰিব, কিজানিবা ল'ৰাটো আহে। গতিকে মই ক'বলৈ বিচাৰিছো, এই পেট্ৰিয়াৰ্কেল ছিষ্টেমটো ইমান ডিপলি ৰুট হৈ আছে আমাৰ ছচাইটিত যে এই বস্তুটো উলিয়াটো খুবেই দৰকাৰী আজিৰ সময়ত। আৰু ছেকেণ্ড কথাটো হৈছে, আমি এতিয়া ধৰক থিয়ৰিটিকেল, আমি এতিয়া ফেমিনিজম পঢ়াইছো, জেণ্ডাৰ ষ্টাডিজ কৰিছো, বিভিন্ন ধৰণে আমি থিয়ৰিজবিলাক ল'ৰা ছোৱালীৰ আগত পঢ়াইছো, আৰু মই কথাটো ক'ব গৈছো যে এই বস্তুবোৰ চেঞ্জেছটো আমি গ্ৰাছৰুট লেভেলৰ পৰা আনিব লাগিব। এতিয়া আমি ল'ৰা ছোৱালীখিনিক ধৰক থিয়ৰিটিকেলি পঢ়াইছো, বুজাইছো, তেওঁলোকে পাৰ্টিকুলাৰলি এইখিনি সময়ত বুজিলে বা শুনিলেই নহ'ব, সেই বস্তুটো তেওঁলোকে নিজৰ ফেমিলিত বা হেৰিত ইমপ্লিমেণ্ট কৰিব, যাতে এইটো নহ'লেও তেওঁলোকৰ নেক্সট জেনেৰেশ্যনত এই প্ৰব্লেমটো, আমি যিটো পেট্ৰিয়াৰ্কেল ছিষ্টেমৰ কথা কৈছোঁ, সেইটো সম্ভৱ মানে অকণমান হ'লেও আপোনাৰ কমি আহে। এতিয়া ধৰক আপোনাৰ চিটিৰ কথাটো, আৰু আমাৰ যিবোৰ ৰুৰেল এৰিয়া আছে, এতিয়া আমি ধৰক আমি মাধৱদেৱ ইউনিভাৰ্চিটি লখিমপুৰত আছে, গতিকে এইবোৰ এটা এটা ৰুৰেল এৰিয়াৰ ভিতৰত পৰে, গতিকে ইয়াৰে তাৰমানে মানুহখিনিৰ মাইণ্ডছেটটো, ফাৰ্ষ্ট কথাটো সেইটো চেঞ্জ কৰাটো খুবেই দৰকাৰী। আৰু সেইকাৰণে মই আজি ধৰক আপোনাৰ লেকচাৰটো শুনিছোঁ, আৰু আমাৰ যিখিনি ল'ৰা ছোৱালী ষ্টুডেণ্টখিনিক স্পেচিয়েলি কৈছোঁ, যোনে যোনে শুনি আছে, তেওঁলোককো কৈছোঁ এইবোৰ বস্তু শুনি পিনে তোমালোকে ছ'চাইটিখনত, সমাজখনত ইমপ্লিমেণ্ট কৰিবলৈ চেষ্টা কৰিবা, তেতিয়াহে একচুৱেলি আমাৰ যিটো পাৰ্পজ হয় ফেমিনিজম বা জেণ্ডাৰ ষ্টাডিজৰ, সেইটো ফুলফিল হ'ব বুলি মই ধাৰণা। মেম খালি অবজাৰ্ভেশ্যন অলপ শ্বেয়াৰ কৰিব বিচাৰিছিলোঁ, আপোনাৰ লেকচাৰটোৰ লগত অকণমান সৰুকৈ জনাব বিচাৰিছিলোঁ, ধন্যবাদ। থেংক ইউ নীলাক্ষী, আপুনি যিটো কথা ক'লে নহয় এক্সেক্টলি পইণ্টত ধৰি কৈছে, কাৰণ আজিৰ মোৰ যে লেকচাৰটো আছিলে আৰু য'ত মই স্পেচিফিকলি ফ'কাছ কৰিছিলোঁ ফেমিলি ছিষ্টেমত, দিছ ৱাজ ওৱান অফ দ্য প্ৰাইমেৰী এজেণ্ডা, কাৰণ আমাৰ পেট্ৰিয়াৰ্কেল ছ'চাইটি যিটো আছে বা পেট্ৰিয়াৰ্কেল ছিষ্টেম যিটো আছে বা আমি যিটো পুৰুষ প্ৰধান সমাজ বুলি কওঁ, আমি এইখিনিৰ পৰা হাৰি যাব নোৱাৰোঁ, আমি ক'তো যাব নোৱাৰোঁ, কাৰণ এইখন চলি আহিছে আৰু চলি গৈয়ে থাকিব। চ' আমাৰ ছাইডৰ পৰা আমি কি কণ্ট্ৰিবিউশ্যনটো কৰিব পাৰোঁ, সেই আপুনি যিটো এক্সাম্পল দিলে ল'ৰা বা ছোৱালীৰ মাজত যিটো ডিফাৰেঞ্চ কৰে, আগতে যিটো ডিফাৰেঞ্চ কৰিছিলে, সেইটো এতিয়া লাহে লাহে অলপ হ'লেও কমি আহিছে, অলপ হ'লেও যিবোৰ এডুকেটেড ফেমিলিজবোৰ আছে তাতে অলপ হ'লেও এই কনচেপ্টছবোৰ নাইকিয়া হ'ব ধৰিছে। সেই যেতিয়া আমি গ্ৰাছৰুট লেভেলৰ কথা কৈছোঁ ন, সেই গ্ৰাছৰুটটোৱে হৈছে আমাৰ ফেমিলি ছিষ্টেম, সেই গ্ৰাছৰুটটো হৈছে আমাৰ ছাৰাউণ্ডিংছ, যেতিয়া আমি আমাৰ ছাৰাউণ্ডিংছৰ কনচেপশ্যনছবোৰ চেঞ্জ কৰিব পাৰোঁ, যেতিয়া আমাৰ ছাৰাউণ্ডিঙৰ মাইণ্ডছেটছবোৰ চেঞ্জ কৰিব পাৰোঁ, চিন্তাধাৰা চেঞ্জ কৰিব পাৰোঁ, তেতিয়াহে আমি চেঞ্জেছবোৰ লৈ আনিব পাৰিম, তেতিয়াহে আমি সেই যিটো কয় নহয়
প্রগতি ফালে যাব পাৰো মানে আমাৰ পেৰেণ্টছ বুৰৰে ধৰি লওক আগত কিবা এটা ভাব আছিল সো টু সে মেনষ্ট্ৰুৱেশ্যন মই এটা একদম মানে নিজৰ লাইফ হেয়াৰ পৰা এক্সাম্পলটো দিব বিচাৰি আছো বিকজ আই কাম ফ্ৰম আ নেপালী ফেমিলি ৱেৰ মেনষ্ট্ৰুৱেশ্যনেল টেবুজ আৰ ভেৰি হাই আৰু মেনষ্ট্ৰুৱেশ্যন ৰিলেটেড বহুতখিনি নিয়ম নীতিবোৰ আছে ঠিক আছে যিটো মানিব লাগে সেইটোতো মানিমেই বাৰু কিছুমান আমাৰ কালচাৰেল আণ্ডাৰষ্টেণ্ডিংছ আছে তেনেকে পূজা কৰিব নালাগে সেইটো কিছুমান বস্তু আছে আমি নাইকিয়া কৰিব নোৱাৰোঁ বাট ৰিগাৰ্ডিং কি তলত বহিব লাগিব ৰিগাৰ্ডিং কি ক'তো যাব নোৱাৰে চুব নোৱাৰে দোজ আৰ আননেচেচেৰী থিংছ আৰু যেতিয়া আমি সেইটো চেলেঞ্জ কৰিব ধৰোঁ সেইটো বস্তু যেতিয়া আমি ক'ব ধৰোঁ দিছ ইজ ডিছক্ৰিমিনেটৰী আৰু দিছ ইজ ভেৰি ইনহিউমেন টুৱৰ্ডছ দি daughter of the house towards the woman of the house but daughter in law of the house it is essential hoy jay tetia ami mindset to change koribo paru tetia ami el swali aru lorar majot jitu parthokya to ase etu naikia koribo paru olop holeo amar side opra ami jitu contribution koribo paru etu hoyse change making or mobilization awareness bring koratoe hoyse so the reference that you made the observation that you made was very smart টাইম এপ্ৰপ্ৰিয়েট চ' টু চে কাৰণ এইখিনিয়ে কথা আমাৰ এতিয়া নতুন যিবোৰ ল'ৰা ছোৱালী আছে নতুন জেনেৰেশ্যনৰ ল'ৰা ছোৱালী আছে তেওঁলোকে এইবোৰ কথা শিকিবতো বহুত ইম্পৰ্টেণ্ট হৈ গৈছে থেংক ইউ নীলাক্ষী এণ্ড থেংক ইউ ডক্টৰ পূজা চেত্ৰী আমাৰ বহুত প্ৰশ্ন মই দেখি আছোঁ চেট বক্সত কিন্তু হয়তো তোমালোকে প্ৰশ্ন উত্তৰে ভালেখিনি পাই গ'লা যিখিনি ৰিলেটেড প্ৰশ্ন আছিলে বেলেগকে মহিলাসকলক কেলৈ অধিকাৰ দিব লাগে তেনেকুৱা এটা প্ৰশ্ন পাইছোঁ বাইদেউ এই ক্ষেত্ৰত ক'লে যে আমি হিষ্ট্ৰী চোৱাটো ইম্পৰ্টেণ্ট ন ৱাই আমি যদি প্লেটৰ দিনৰ পৰা চাওঁ প্লেটো এৰিষ্ট'টলে কি লিখিছে মহিলাৰ বিষয়ে ন দে আৰ ইম'চনেল বিং দে আৰ ছেকেণ্ড ক্লাছ চিটিজেন তেনেকুৱা ধৰণৰ হিষ্টৰিকেল মানে ঘটনাবোৰে কি কৰিছে আজিৰ তাৰিখত তেওঁলোকক সমান অধিকাৰ দিয়াত বাধা হৈছিলে সেইকাৰণে বেলেগকে অধিকাৰ ডিমাণ্ড কৰা হ'ল ন চ' হয়তো আমাৰ নহ'লে আলোচনা বৰ দীঘলীয়া হৈ যাব আৰু নীলাক্ষীও আছে ইয়াত আৰু যদি তোমালোকে মই দেখিছোঁ মাধৱদেৱ ইউনিভাৰ্চিটিৰ পৰা বহুত কুৱেশ্যন আহিছে ষ্টুডেণ্টো প্ৰেজেণ্ট হৈ আছে আৰু তোমালোকে যদি আৰু বাইদেউৰ লগত যোগাযোগ বিচাৰিছা নীলাক্ষীক মই বাইদেউৰ নাম্বাৰ বা কি ধৰণে হয় বাইদেউৰ লগত যোগাযোগ কৰি তোমালোকৰ কাৰণে তেনেকুৱা স্পেচিয়েল ক্লাছেই হওক লেকচাৰেই হওক যিহেতু ইমান ইণ্টাৰেষ্টিং আৰু ধুনীয়াকে বাইদেউ আমাক বুজাই গৈছে ন উই উড লাইক টু চি এণ্ড হিয়াৰ মোৰ ফ্ৰম ইউ মেম চ' মই বৰ বেছি দীঘলীয়া নকৰোঁ কাৰণ ইট ইজ অলৰেডি অলমষ্ট লাইক ওৱান এণ্ড হাফ আৱাৰ নাও চ' আই থিংক উই শুড ৰেপ আপ চ' টুৱাৰ্ডছ দ্য এণ্ড বহুত আমি আৰু এবাৰ কৈছোঁ দুখিত যে চব প্ৰশ্ন ল'ব নোৱাৰিম আজি চ' ফাইনেলি আই উড লাইক টু থেংক ইয়া ফাৰ্ষ্ট অফ অল আই উড লাইক টু থেংক আৱাৰ স্পীকাৰ ৰিচোৰ্চ পাৰ্চন ডক্টৰ পূজা চেত্ৰী বাইদেউ একচুৱেলি এইটো মোৰ যদি ভুল হোৱা নাই এনেকুৱা ধৰণৰ প্ৰথম লেকচাৰ আফটাৰ জইনিং এজ এচিষ্টেণ্ট প্ৰফেচাৰ ইন কটন ইউনিভাৰ্চিটি চ' বাইদেউ কিন্তু ইমান ধুনীয়াকৈ আধা ঘণ্টা কম বুলি কৈ প্ৰায় ডেৰ ঘণ্টা ক'লে চ' ইট ইজ ৰিয়েলি ৱাণ্ডাৰফুল হিয়াৰিং ফ্ৰম ইউ চ' ইট ৰিমাইণ্ডেড মি অফ আৱাৰ ইউনিভাৰ্চিটি ডেজ ইন হায়দৰাবাদ ইউনিভাৰ্চিটি মই বাইদেউ খুব জুনিয়ৰ আছিলোঁ আৰু বাইদেউ খুব ধুনীয়া কুকিং কৰি আমাক খুৱাইছিলে জাষ্ট ন লাইটৰ কথা যদি কওঁ আমি চ' চি ইজ নট জাষ্ট এ গুড টিচাৰ চি ইজ অলছ এ গুড কুক অলছ চ' ইয়াত আকৌ পেট্ৰিয়াৰ্কি ধৰিব নালাগে বাইদেউ just to put things in context aru eta kotha mo just as an example yet ullekh koribo bisarisu mo baidok mo mane ji dhone mo palu mane amar concept of gender role in family mo baidor para bare bare photo bisari asilu teo no aru teo byastota majot teo din mo kole je mo husbandor karone mane ready kori dibo laga hoy bostu ba ratipo khana mane bhindo jeta ulai jay office le so tetia mo bostu tu anubhav korilu ami as a male as a purush hisabe ami kiman privileged thaku মই এতিয়া ধুনীয়াকে মায়ে চব বস্তু ৰেডি কৰি দিয়ে মই জাষ্ট কলেজলৈ ওলাই যাওঁ বা কলেজৰ ৰিলেটেড কামেই কৰোঁ কিন্তু বাইদেউ ধুনীয়াকে ঘৰখনো চলাব লগা হয় লগতে ষ্টুডেণ্ট আৰু একাডেমিক কামো কৰিব লগা হয় চ' দিছ ইজ ৱেয়াৰ দ্য জেণ্ডাৰ ৰোল দ্য কুৱেশ্যন কামছ ইন টু বিং ন চ' এইধৰণে আমি নিজৰ জীৱনতে বুজিব লাগিব চ' হাউ টু ডু আৱে উইথ ডেট সেইটো এটা দীঘলীয়া হিষ্টৰিকেল মুভমেণ্টৰ কথা আছে ইয়াত চ' শ্ল'লি কথাবোৰ চেঞ্জ হ'ব উই আৰ পজিটিভ এবাউট ইট চ' থেংক ইউ এভৰি ওৱান থেংক ইউ মষ্টলি আৱাৰ প্ৰিন্সিপাল এছ টি বি গাৰ্লছ কলেজ হেড অফ দ্য ডিপাৰ্টমেণ্ট বুলবুলি বৰুৱা all my respected esteemed colleagues as well as finally all the respected and very lovely students the participants you have been so patiently listening to us so thank you all and wish you a very good night thank you so much thank you dr puja chatri once again thank so, you sumit aru nilakshe mor email id to bisarisle so I think sumit can you please pass her yeah nilakshe ma tumak didim so or I can take it from you as well Yeah, definitely, definitely. Yeah. I think we can end up, wrap up then. Yeah, sure. Yeah. Thank you so everyone. Much. It was wonderful talking to you all.
আৰু থ্যাংক ইউ স্যাৰ লৈ বাইদেউ লৈ এইচ কলেজে মোক টু যেটো সুবিধাটো দিলে আজি সেইটোৰ বাবে অশেষ ধন্যবাদ ভাল লাগিল আপোনাৰ সবৰ লগত কথা পাতি আজি থ্যাংক ইউ ওকে থ্যাংক ইউ ম্যাম গুড নাইট গুড নাইট